স্বাগতম জনাইছোঁ প্ৰাইম ডিবেট আৰু আজি আকৌ এবাৰ বৃত্তি অপৰাধ চাইবাৰ অপৰাধ অসমত ক্ৰমান্ডাৰ বাঢ়িছে ক্ৰমান্ডয়ে নহয় বৰ বিপদজনকভাৱে বাঢ়িছে কালি আমি একেটা বিষয়ৰ ওপৰত আলোচনা অনুষ্ঠিত কৰিছিলোঁ তাত ৱাই বি ৱাইৰ কথা কোৱা হৈছিল আজি আমি কেইবাটাও বাতৰি কৰিছোঁ এটা নহয় গোটেই অসমখনত যিটো আজি হিচাবলৈ আহিল যে বহু লাখ লোক আক্ৰান্ত হৈছে আৰু বেলেগ বেলেগ কেইবাটাও বিকচিন বুলি এটা নতুন প্লেটফৰ্ম আছে যি প্লেটফৰ্ম এতিয়াও লাইভ হৈ আছে বুলি খবৰ আহিছে অসমত কিছু কোনোবাই কোনোবাই সমবায় বেংক যিবোৰৰ কোনো ধৰণৰ অনুমতি নাই অনুমোদন নাই বেংকিং ব্যৱসায় ভাৰতত ৰিজাৰ্ভ বেংকৰ পৰা নহ'লে আৰু ট্ৰেডিং ব্যৱসায় চেবিৰ পৰা অনুমোদন নহ'লে কোনেও কৰিব নোৱাৰে যিমান শক্তিশালী নহওক কিন্তু এইবোৰ কৰি আছে অসমত কমপক্ষ এই মুহূৰ্তত তিনিটা এনেধৰণৰ ট্ৰেডিং এপ লাইভ হৈ আছে আৰু ক'ৰবাত ক'ৰবাত সৰু সৰু বেংক নাম দি ক'ৰবাত ক'ৰবাত সৰু সৰু বিত্তীয় প্ৰতিষ্ঠানৰ নাম দি এনে প্ৰতিষ্ঠান চলি আছে প্ৰথম কথাটো হ'ল যে কোনেও আপোনালোকক এই ধৰণৰ যদি ঘটনা হয় তেনেহ'লে বিশেষ সুৰক্ষা প্ৰদান কৰিব নোৱাৰিব যদি এক লাখ কেছ হয় তেনেহ'লে অসম চৰকাৰৰ আৰক্ষী চাইবাৰ ক্ৰাইম ডিপাৰ্টমেণ্টে এক লাখ গোচৰ সমাধান কৰিব নোৱাৰে শুনা মতে পোন্ধৰ লাখ লোক ৱাই বি ৱাইৰ লগত জড়িত হৈ আছিল পোন্ধৰ লাখ লোকৰ মানুহ কাম কৰি থাকোঁতে থাকোঁতে অসম পুলিচৰ দুহেজাৰমান মানুহৰ এটা ডাঙৰ টিম লাগিব আৰু এইবোৰত কৰি থাকোঁতে থাকোঁতে বহুত দীঘলীয়া সময়ো লাগি যাব পাৰে কেতিয়াবা কপাল ভাল থাকিলে সোনকালে পায় তাতকৈ এনেধৰণৰ আশা আপুনি যিবোৰ আছে সেই আশাক লোভলৈ পৰিণত হ'বলৈ নিদিব আৰু এনেধৰণৰ কথাৰ পৰা নিজকে সুৰক্ষিত কৰি ৰাখিব কেনেকৈ সুৰক্ষিত কৰি ৰাখিব আমি আলোচনা কৰিব বিচাৰিছোঁ মোৰ সৈতে ভাইলেট বৰুৱা ডাঙৰীয়ানী আছে ফৰ্মাৰ আই জি পি প্ৰাক্তন অসম আৰক্ষীৰ আই আই পি এছ বিষয়া দীৰ্ঘদিন ধৰি অসমৰ বিভিন্ন বিভাগত কাম কৰিছে দীৰ্ঘদিনীয়া অভিজ্ঞতা আছে আমি ভাইলেট বৰুৱা ডাঙৰীয়ানীক স্বাগতম জনাইছোঁ আৰু কথা পাতিম আমি মোৰ সৈতে আছে মানস শৰণীয়া ডাঙৰীয়া দীৰ্ঘদিন ধৰি ওকালতি কৰিছে আৰু এই বিষয়টোৰ ওপৰত আইনী দিশবোৰ কি কি আছে কি কৰিব পাৰি আমি চৰ্চা কৰিম মানসশৰণীয়া ডাঙৰীয়াই স্বাগতম জনাইছোঁ নৱনীত বৰা ডাঙৰীয়া আছে বিত্তীয় উপদেষ্টা দীৰ্ঘদিন ধৰি অসমৰ ভাৰতৰ বিভিন্ন স্থানত ফাইনেন্সিয়েল কনচালটেঞ্চি নেটফ্লিকে ধৰি বিভিন্ন ক্ষেত্ৰত বিত্তীয় বিষয়টোত বেংকিং আৰু বিত্তীয় খণ্ডত কাম কৰিছে মোৰ সৈতে পল্লৱ ভট্টাচাৰ্য ডাঙৰীয়া সংযুক্ত হৈছে অসমৰ আৰক্ষীৰ এ ডি জি পি বিশেষ শাখাৰ আৰু লখিমপুৰৰ পৰা মোৰ সৈতে বহুকেইজন ভুক্তভোগী আছে মই প্ৰথমতেই আহিব বিচাৰিছোঁ ভাইলট বৰুৱা ডাঙৰীয়নীৰ ওচৰলৈ বৰ জটিল বিষয়টো এতিয়া এটা কথা ঠিক যে যদি বহুত বৃহৎ সংখ্যক হয় আমি আগতে ৰ'জ ভেলী দেখিলোঁ আমি তাৰ আগতে জে ভি জি দেখিছিলোঁ তাৰ আগতে আমি অসমত কিবা এটাও পালচ বুলি এটা কোম্পেনী দেখিছিলোঁ ইউনিপে' আমি দেখিছিলোঁ ইউনিপে' আমি এটা সাংঘাতিক ধৰণৰ লুণ্ঠন দিছিলোঁ কিন্তু আমাৰ মানুহে তাৰপাছতো শিক্ষা লোৱা নাই কোনেও এনেধৰণৰ কথাত এতিয়া পোন্ধৰ লাখ যদি কেছ আহেও পোন্ধৰ লাখ মানুহ এটা এটাকৈ স্কেন কৰি অপৰাধী উলিয়াই টকা ঘূৰাই দিয়াটো বৰ সহজ নহ'বও পাৰে হয় এইটো এটা চাব লাগিব যে আমি সিমান বৃহৎ বাহিনী এটা আমাৰ ডেফিনেটলি নিশ্চয় নাই আৰু কি কৰিব পৰা যায় এই ক্ষেত্ৰত হয় মই চাকৰি কালৰ পৰা মই দেখা পাই আহিছোঁ মই চি আই ডিত যেতিয়া আছিলোঁ তেতিয়া এনেকৈ ধৰণৰ বৃহৎ বৃহৎ বিত্তীয় প্ৰতিষ্ঠানৰ নামত যি যিখিনি ৰিজাৰ্ভ বেংকৰ পৰা এনেকুৱা বেংকিং আৰু ফাইনেন্স ফাইনেন্স কৰাৰ দুয়োটা বিষয়ৰ ওপৰত তেওঁলোকৰ লাইচেন্স নাছিলে নথকাৰ পিছতো তেওঁলোকে মানুহৰ পৰা বেংকিং হিচাপে পইচাও লৈছিলে আৰু তেওঁলোকে ক্ৰেডিট মানে ফাইনেন্সো কৰিছিলে গতিকে এনেকুৱাবিলাকত বহুত মানুহ তেতিয়া মানে ফাইনেঞ্চিয়েলি বহুতৰ লছ হৈছিলে লছ হোৱাৰ পিছত ডাঙৰ এটা মানে অপৰাধ জগত এখন মুক্ত মানে আমি ধৰা পেলাইছিলোঁ কিন্তু বহুতখিনি মানুহৰ দেখিলোঁ পিছত দেখিলোঁ যে তেওঁলোকৰ যিখিনি মানে কষ্ট উপাৰ্জিত ধন তেওঁলোকৰ এই এনেকুৱা এনেকুৱা বিত্তীয় প্ৰতিষ্ঠানত ৰাখিছিলে কোনো ভেৰিফাই নকৰাকৈ কেইজনমানে দুদিনমান বহুত লাভ পালে কেই দুবছৰ এবছৰমান তাৰপিছতে তেওঁলোকৰ পইচাটো গোটেইখিনি সৰহসংখ্যক প্ৰায় গোটেইখিনি মানুহৰ পইচাখিনি মৰা গ'ল কিন্তু এতিয়াও দেখা গৈ আছে বৰ্তমান যিবিলাক হৈ আছে এই ৱাই বি ৱাই বা এনেকুৱা ধৰণৰ অন্যান্য যিবিলাক আকৌ স্কেম নতুন ধৰণৰ স্কেম কিছুমান ওলাইছে বিত্তীয় প্ৰতিষ্ঠানৰ নামত তথাপিও মানুহে তাত প্ৰলোভিত হৈ আকৌ সেইটো একেই ফাণ্ডত মানে ভৰি দিছে এইবিলাক জালত ভৰি দিছে গতিকে ইয়াৰ পৰা মানুহৰ ৰক্ষা কেনেকৈ পাব ৰক্ষা কেনেকৈ পাব মানুহৰ প্ৰথম কথা লাগিব এৱেৰনেছ এডুকেশ্যন আৰু অলপ ষ্টাডি লাগিব গতিকে এইখিনি অভাৱ ঘটিলে এনেকুৱা ধৰণৰ লুণ্ঠনৰ জালত লুণ্ঠনবিলাক কেনেকুৱা হৈ আছে আজিকালি চাইবাৰ স্পেচ ব্যৱহাৰ কৰিয়েই বেছিভাগ ফাইনেন্সিয়েল ফ্ৰডবিলাক হৈ আছে যিহেতু চাইবাৰ ক্ৰাইমৰ কোনো জুৰিছডিকশ্যন নাথাকে যে আমাৰ থানাৰ আন্দাৰত হৈছে বা সিখন থানাৰ আন্দাৰত হৈছে এনেকুৱাবিলাক নহয় ক'ত ঘটনা হৈছে আপুনি এতিয়া গম পাব নোৱাৰিব সেইখিনি চাইবাৰ স্পেচিয়েলিষ্টবিলাকে গম পাব গতিকে সেইবিলাকৰ সুযোগ লৈ পেলাই আৰু নানা ধৰণৰ নতুন নতুন ধৰণৰ টেকটিকছ উলিয়াই পেলাই বিশেষকৈ আটাইতকৈ ডাঙৰ এটা কথা হৈছে কিছুমান কল চেণ্টাৰ হৈছে কল চেণ্টাৰবিলাকে তেওঁলোকে মাছ চিম কিছুমান লৈ ল'ব পাৰে এতিয়া দেখাত মানে ফেচ ভেলু চালে তেওঁলোকৰ কল চেণ্টাৰটো ঠিকে আছে কিন্তু সেই কল চেণ্টাৰে ভিতৰে ভিতৰে বেক চাইডে বিহাইণ্ড ডেট নেম আকৌ তেওঁলোকে বেলেগ এটা জাল খুলি আছে আমালৈ ফোন আহি থাকে যে আপোনাৰ ইনকাম টেক্সৰ ৰিফাণ্ড আছে বা আপোনাৰ বিজুলী বিল দিয়া হোৱা নাই এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ কথা চলি থা চলা এতিয়া হৈ আছে তথাপি মানুহৰ কিছুমানৰ এৱেৰনেছ নোহোৱাৰ কাৰণেই যিটো ছ'চিয়েল ফ্লজ কিছুমান আছে এই ফ্লজ কিছুমানৰ কাৰণেই আজি এনেকুৱা ধৰণৰ ঘটনা হ'বলৈ মানে হৈ আছে বৃদ্ধি পাই আছে কৰ্মাত বৃদ্ধি পাই আছে কিন্তু এই ছ'চিয়েল ফ্লজৰ যিটো আমাৰ মানসিকতা এতিয়া মই মোক কিবা এটা ক'লে মই হঠাৎ মেণ্টেল প্ৰেছাৰ মানসিক চাপত আহি যাম বা চাইক'লজিকেলি মোক যেতিয়া

টাটা স্কাই আপোনাৰ টাটা স্কাই ইমানখিনি টকা বাকী আছে আজি ত্ৰিছ হাজাৰী কৰ্টত আপোনাৰ হেৰি আছে লাষ্ট ডেট আছে এনেকুৱাবিলাক ধৰণৰ কিছুমান আহি থাকে তাতে মানুহৰ সেই চাইক'লজিকেলি এটা যিটো ফিয়াৰ চাইক'চিছ যিটো হয় সেইটোতে মানুহক মানে ঠগিবলৈ এইটো ছ'চিয়েল ইঞ্জিনিয়াৰিং বুলি কয় সেইটো তেওঁলোকে এইটো এইটোৰ ব্যৱস্থাটো হাতত লৈ পেলাই এনেকৈ বিভিন্ন ধৰণৰ মানে টেকটিকছ উলিয়াই পেলাই মানুহক ঠগা আৰম্ভ কৰিছে গতিকে এতিয়া যিবিলাক আমি ডিভাইচ ইউজ কৰোঁ মোবাইল মোবাইলৰ থ্ৰুদিয়ে মেইনলি বেছিভাগ ফ্ৰড হৈ আছে ফাইনেন্সিয়েল ফ্ৰডেই হওক স্কেম হওক যি হওক কিন্তু এতিয়া মোবাইলটো অকল ল'লেতো নহ'ব স্মাৰ্টফোন এটা ল'লেই নহ'ব যেনে গাড়ী এখন ল'লেইতো নহ'ব গাড়ীখনটো লৈ অলপ জানিব লাগিব চলাব জানো অকল চলালে নহ'ব তাৰ টেকনিকেল কিছুমান কথা মই এইটো কোনো কোৱা নাই যে মই গোটেই এখন এটা মানে কৰ্চ ল'ব লাগিব চাইবাৰ কাম এইটো নহয় কিন্তু বেচিক কিছুমান কথা জানিব লাগিব যে এনেকুৱা আপুনি যদি অনলাইন যদি পে'মেণ্ট কৰিব খোজে আজি অনলাইন যদি পে'মেণ্ট কৰি এয়াৰটেলৰ যদি বিল দিব খোজে বা টাটা স্কাইৰ কিবা এটা বিল দিব খোজে তেতিয়া অনলাইন চাব আপুনি চাইটত চাব বিভিন্ন ধৰণৰ চাইট তেনেকুৱা একেই চাইট পে'মেণ্ট চাইট বহুত পাব স্পনচৰড চাইট কিছুমান যদি সেইটো আপুনি নাজানাকে যিকোনো ছাইটত গুচি যায় আপোনাৰ টকাটো গুচি গ'ল তেনেকুৱা ধৰণৰ বহুত কথা আহে আপোনাক মেণ্টেলিও ক'ব কিছুমান ব্লেকমেইলিং কৰিব পাৰে যেনেকৈ আপোনালৈ আহিলে এনেকুৱা কিছুমান প্ৰভকিং কিছুমান হোৱাটছআপ বা মেছেজ আহিব ক'ব যে ইজ দিছ ইউ বা এইটো ফটোত আপুনি আছে নেকি এই বৰ বেয়া ফটো দিছে দেখোন এইটো এনেকুৱা বুলি ক'লে এইটো প্ৰভ কেম আপুনিটো লিংকটো ক্লিক কৰিব বাধ্য হ'ব মানে কি বা আছে সেইটো ভয় ভয় খাব সেই লিংকটো যেতিয়া ক্লিক কৰিলে এতিয়া বৰ্তমান যুগত মানে আইফোন ইজ ভেৰি চেফ আইফোনত সাধাৰণতে এইবিলাক হ'ব নোৱাৰে কিন্তু লিংকটো যেতিয়া ক্লিক কৰিব তেতিয়াই সেই লিংকৰ পৰা আপোনাৰ মোবাইলত কিবা এটা এপ ডাউনলোড হৈ যাব মনে মনে ডাউনলোড হৈ যাব গমেই নাপাব আপোনাৰ পাৰিলে ফ্ৰণ্ট কেমেৰা অপেন হৈ যাব এনেকুৱা ধৰণৰ বহুত ধৰণৰ কথা আছে মনিটৰ কৰি থাকিব গতিকে এনেকুৱা সেইখিনি এৱেৰনেছটো আমাৰ মানে কিন্তু চাইবাৰ আমি লিগেল চিকিউৰিটি কি পাম প্ৰটেকশ্যন প্ৰটেকশ্যনৰ কথাটো ক'ব লাগিলে ক'ব লাগিব চাইবাৰ ক্ৰাইমটো ধৰক আমাৰ যিখন ইনফৰমেশ্যন টেকন'লজি একাইছে টু থাউজেণ্ড আৰু ধৰক বধে ভাৰতবৰ্ষত নাইণ্টি নাইন মানৰ পৰাই মোবাইলটো মোটামুটি ডাঙৰ ডাঙৰ চহৰত পৰৱৰ্তী সময়ত টু থাউজেণ্ড ফিফটিন মানৰ পৰা এনড্ৰইড ছিষ্টেমটো আহিলে আৰু চাইবাৰ ক্ৰাইমটো মোটামুটি বিগিনিঙৰ পৰা আছে যদিও লাষ্ট লকডাউনৰ পৰা বেছি হৈছে বুলি ধাৰণা ধাৰণা এটা হয় যদিও ফাইনেন্স কেম থকাটো বেলেগ ধৰণৰ আগতে কম্পিউটাৰ ছিষ্টেমত হৈছিল এতিয়া মোবাইল চিষ্টেমত আহিছে এতিয়া আমি যদি ভাবোঁ যে আমি কেনেকৈ ভিক্টিম হওঁ মই মোৰ নিজৰ এটা ধাৰণা যে আমি টু প্ৰকাৰ এফেক্টিং হ'ব পাৰোঁ প্ৰথম কথা হ'ল আমি ট্ৰেপত পৰিব পাৰোঁ আমি নাজানো আমাক ফচাইছে তেতিয়া বিভিন্ন ধৰণৰ ট্ৰেপত পৰি বিভিন্ন ধৰণৰ হ'ব পাৰে ছ'চিয়েল মিডিয়াত নিজক কেতিয়াবা উদং কৰি দিব লগা হয় কেতিয়াবা কাৰোবাক পইচা দিব লগা হয় কেতিয়াবা কাৰোবাৰ ছিষ্টেমত বেংকৰ পৰা পইচা লৈ যায় এইটো এটা বিভিন্ন পাৰ্ট এটা পাৰ্ট হৈছে যে আমি সহজে ধন ঘটাৰ মানসিকতা সেইটো এটা আমি ট্ৰেপত পৰি আছোঁ যে আপুনি জানে যে টু থাউজেণ্ড থাৰ্টিনত ইউনিপে আছিল তেতিয়াৰ পৰা অলপমান মোৰ এইটো অলপ নলেজ হৈছে যে মোক এজন বন্ধুৱে কৈছিল যে তইতো অকালতি কৰ তই পইচা হিচাপে অলপ আমাক ইউনিপে'ড নথক কিয় মোৰ ৰিফাইনেৰী ফ্ৰেণ্ড এজনে দুই লাখ থ'লে তাৰ তিনিমাহ ছয় লাখ হ'ল কম্পিউটাৰতে পইচাটো ছিষ্টেমত তেওঁৰ নামৰ একাউণ্টত জমা হয় তাৰ প্ৰায় নিজে নিজে নোহোৱা হয় এতিয়া এটা সময়ত কি হ'ল ইউনিপেড আপোনালোকে জানে চানমাৰীত হেড অফিচ খুলি পেলাই বৰ্মন আৰু কি আছিল তেওঁলোকেতো আল আল্টিমেটলি লাষ্ট টাইমৰ মালয়েছিয়া না ক'লৈকে গুচি গ'ল না হংকঙলৈকে গ'লোঁ পাহৰি গ'লোঁ এতিয়া তেওঁলোকে কি কৰিলে মানুহবিলাক মাল্টিপ্লিকেশ্যনটো শিকালে মানুহ বোলে যে মোৰ বেংকত এশ টকাত হ'লে দুশ টকা হ'ল এই যে সহজে ধনী হ'ব পৰা সহজে পইচাটোৰ মাল্টিপ্লিকেশ্যন কৰি এটা গুড এমাউণ্ট বনোৱাৰ যিটো কাম নকৰে এই মানসিকতাৰ কাৰণে আমি নিশ্চয় এনেকুৱা ধৰণৰ ফেচ কৰিছোঁ কাৰণ তেতিয়া দেখা যায় যে কম্পিউটাৰত তেওঁলোকে কি কৰে কম্পিউটাৰত একাউণ্টত জমা কৰে প্ৰথমতে তেওঁলোকে কিছুমান মানুহে ওলালে ছমাহমান ভালকৈ চলিলে যেতিয়া এইবিলাক এট্ৰেক্ট কৰাৰ কাৰণে বাকীবিলাকে যেতিয়া দেখিলে ই দেখোন এক লাখ দৈ দুই লাখ পালে তিনিমাহত কোনো বেংকে কোনো বিজনেছত এক লাখ এক লাখ টকা যে একমাহ আপুনি ইনভেষ্ট কৰে কেতিয়াও দুই লাখ নাপায় যেতিয়া বহুত মানুহে নিজে কষ্ট কৰি উপাৰ্জন কৰা ধন ধৰে তেওঁলোকে দেখিলে যে আমি পে'মেণ্টটো এক কোটিৰ ঠাইত দুই কোটি পে'মেণ্ট কৰিলোঁ আমাৰতো দহ কোটি জমা হৈ গ'ল গতিকে ৱেবছাইটটো আমি ক্ল'জ কৰি দিওঁ তেতিয়া আপুনি চাইবাৰ ক্ৰাইমেও বিচাৰি নাপায় পুলিচসকলেও ব্যৰ্থ হয় তেওঁলোক আমি অযথাই গালি পাৰোঁ এইবোৰ ক্ষেত্ৰত কাৰণ কিয় চাইবাৰ ক্ৰাইমৰ টেকন'লজিটো ধৰাৰ ডেভেলপমেণ্টটো ইণ্ডিয়াত হোৱা নাই পৃথিৱীৰ কতো হোৱা নাই তথাপি আমেৰিকা আমাতকৈ কিছু ষ্টেপ আগত থকা বুলি কৈছে গতিকে এই যে আমাৰ সহজে ধন ঘটাৰ লোভ এইটো আমি প্ৰথমতে এৰিব লাগে যদি আমি চাইবাৰ ক্ৰাইমত পৰিব নোখোজোঁ বাকী যিখিনি আমাৰ ছ'চিয়েল মিডিয়াত আমি ট্ৰেপত পৰোঁ সেইবিলাকৰ অৱশ্যে ট্ৰেপত পৰা মানুহবিলাকৰ তেওঁলোকৰ নিজৰ কাৰণে নহয় তেওঁৰ অজ্ঞানতা কাৰণেই হয় লোভৰ কাৰণে নহয় আৰু কেতিয়াবা যিবিলাক মহিলাৰ লগত ক্ৰাইম হয় সেইটো কিন্তু মানুহৰ যিটো জৈৱিক বাসনাৰ কাৰণে হয় সেইবিলাকো আমি কণ্ট্ৰল কৰিব লাগিব আমাৰ বৰুৱা মেডামে কৈছে কেতিয়াবা এজনী ছোৱালীৰ ফটো দেখাই দিব ক্লিক কৰিব দিব পিছত তেওঁৰ লগত কথোপকথনটো ৰেকৰ্ডিং হ'ব তেওঁৰ এটা নিউড ফটো তাতে কেনেবাকৈ জাত দিব দি বুলিয়ে ক'ব তোমাৰ এই মহিলাগৰাকীৰ লগত এনেধৰণৰ শাৰীৰিক সম্পৰ্ক আছে দহ লাখ টকা দিয়া কিন্তু ভিডিঅ' কল কৰাটো মিডিয়াত নহয় কৰি দিম বুলি ভাবোঁ কি দিয়ে এতিয়া যদি মই এটা আপোনাক দুটা উদাহৰণ দিওঁ যিটো মই যোৱা ৰবিবাৰে এটা ফেচ কৰিছোঁ এজন আমাৰ কোকৰাঝাৰৰ বিজনেছমেন তেওঁ কয়লাৰ বিজনেছ কৰে ভূটানত কয়লাৰ ছাপ্লাই কৰে তেওঁ মোৰ তাত ৰবিবাৰে আহিছে তেওঁক অন্ধ্ৰপ্ৰদেশৰ পৰা চাইবাৰ ক্ৰাইমৰ পৰা এখন চিটি আহিছে তে তেওঁ তাত যে হাজিৰ হ'বলৈ মই ক'লোঁ যে আপোনাৰ এইখন এক্সোৱেলি ওৱান ছিক্সটি এতিয়া চেঞ্জ হৈছে বাৰু ওৱান ছিক্সটি চেভেন হ'ব এতিয়া মতে ন'টিছ আহিছে যে এজ এ উইটেজ মাতিছে আৰু ডকুমেণ্ট নিবৰ কাৰণে মাতিছে ছেকশ্যন নাইণ্টি ওৱান আছিল যে নাইণ্টি ফ'ৰ হৈছে নতুন এক্ট মতে তেওঁক মই ক'লোঁ যে আপুনি তাত যাই যি এজন উকিল লৈ যাওক মই তেওঁৰ একাউণ্টছটো চালোঁ মোৰ এতিয়াও ঘৰত আছে এটা ৰাতিৰ ভিতৰত এইট্টি এইট লাখ টকা দহ ঘণ্টাৰ ভিতৰত এইট্টি এইট লাখ টকা তেওঁৰ একাউণ্টত জমা হৈছে আৰু লগে লগে ছিক্সটিন লাখ লগ গ'ল বাকী মোটামুটি ছিক্সটিন লাখ হ'লে আপোনাৰ বাকীখিনি টকা তেওঁলোকে নিজে উদ্ধ কৰি লৈ গ'ল তেতিয়া মই কৈছিলোঁ যে এই বেংকৰ মেনেজাৰটো ম'ষ্ট প্ৰবলি ইনভলভ আছে কাৰণ আপোনাৰ যিটো বেংক অপাৰেটিঙৰ ছিষ্টেমৰ পাছৱৰ্ড তেওঁলোকে ভুলতে এটা নাম্বাৰ ডিজিটেলি কম্পিউটাৰত টাইপ কৰে দহৰ ঠাইত দহৰ ষোল্লৰ ঠাইত যিহেতু এক থাকে বা ন থাকে নটো যাওঁতে ভুলতে এটা আহিব পাৰে বা তেওঁলোকে এই নাম্বাৰটো ফ্ৰড কৰাৰ কাৰণে আপলোড কৰোঁতে তেওঁলোকৰ ভুল হ'ব পাৰে কিন্তু উলিয়াই নিব পৰা কেপাচিটিটোতো একচেপ্ট বেংকৰ মেনেজাৰ কনচাৰ্ণ অফিচাৰ আৰু বেংকেটো চিক্ৰেছি মেইনটেইন কৰিব লাগে একাউণ্ট হোল্ডাৰজনৰ বেলেগেতো নোৱাৰে তেওঁৰ এতিয়া ষোল্ল লাখ আছে আৰু মোৰ ঘৰত বহি থকাতে আকৌ এক লাখ টকা লৈ গ'ল যোৱা দেওবাৰৰ ঘটনা এই কোকৰাঝাৰৰ মানুহজনৰ গতিকে এই ধৰণৰ ঘটনাবিলাকৰ পৰা আমি কাৰণ ইয়াত বেংকৰ মানুহ জড়িত চবকে কোৱা নাই কাৰণ তেওঁৰ যিটো প্ৰফাইল পাছৱৰ্ড এছ বি আই হয় কাৰণ এছ বি আইৰ আপোনাৰ এটা প্ৰফাইল পাছৱৰ্ড থাকে সেইটো মাৰিলেহে এটা মোবাইলত মেছেজ আহিব মেছেজ আহিলে আপুনি অপাৰেট কৰিব পাৰে গতিকে এই মেছেজ হোৱা মেছেজ পোৱা এইটো মোবাইলত অহা নিশ্চয় বেংকত মনিটৰিং হৈ আছে আৰু গোটেই ৰাতি হৈছে আৰু এটা মোৰ নিজৰ অভিজ্ঞতা আজিৰ পৰা দহদিনমান আগতে ক'ৰ্টত মই থাকোঁতে এটা মোৰ কল আহিলে মই আন নন কৰক ইমান ইম্পৰ্টেণ্ট নিদিওঁ দুপৰীয়া টাইম ঘৰত তিনিটামান বজাত গৈ যেতিয়া ঢেৰাষ্ট লওঁ আকৌ কলটো আহিলে মই মই অৱচেতন মনত মই কলটো ৰিচিভ কৰিলোঁ মোক ক'লে আপুনি এনেকুৱা তেনেকুৱা হৈছে আপোনাৰ এটা হেৰি আছে ন উটিমক এটা মানে প্ৰব্লেম এটা হৈছে মই এনেই নাইনটো দবাই দিলোঁ তেতিয়া মোক দেলহিৰ পৰা ইণ্টাৰনেশ্যনেল এয়াৰপৰ্টত ফোন কৰা বুলি ক'লে যে আপোনাৰ কোনোবা ফৰেন কাণ্ট্ৰীৰ পৰা কিবা পাৰ্চেল আহিব লগা আছে নেকি বোলো নাই আপুনি পঠাব লগা আছে নেকি নাই পাৰ্চেলটোত এই ফোন নাম্বাৰটো লিখা আছে আৰু ইয়াত আমি চেকিং কৰিবলগীয়া ড্ৰাগছ ওলাইছে বুলি কৈছে কিন্তু আপনি আপনার দিয়া আছে তো কৈছে তেতিয়া কলে আপনি যদি চেটেল সেটেল করব কৰিব পাৰে নহলে আমি দিল্লি দিম তেতিয়া মই কলোঁ যে কোন আপনি আর আপনি মই কোন নাজানে আপনি মোক ফোন কৰিব নালাগে যদি যে ক্রাইম হৈছে আপনি যদি মোক উইটনেস যে নটিচ নোটিস যদি মোক আসামিল আপোনাৰ মনে মনে আহি মোৰ সম্পৰ্কে ইনকোয়ারি কৰি মোক পেলাই লওক কিন্তু ফোন করার কোনো অৰ্থ নাই আর ফোন এটা মতো পালোঁ মোক এস্কেপ কৰাৰ কাৰণে মই মতো এনেই কলোঁ তেতিয়া লাষ্টত তেওঁ এটা বেয়া শব্দ কৈ পেলাই যে মোক এটা কৈছোঁ বাৰু ৰাইজক জানিবৰ কাৰণে যে অঁ চালা ফচৰিকা বুলি কাটিলে তেতিয়াই মই ভাবিলোঁ এইটো ফ্ৰট আছিলে গতিকে মোৰ নিচিনা হাই কৰ্টৰ এজন হৃদ ফচো সেইকাৰণে মই এটা আহ্বান জনাম যে প্ৰথম কথা লোভনীয় ভাৱত পইচাটো মাল্টিপ্লাই কৰিব নাযাব আৰু যিখিনি অজ্ঞানতা নাজানিলে আপোনালোকে মোবাইল বা কম্পিউটাৰ বা ইণ্টাৰনেট এইবিলাকত হঠাৎ যত যি কোনোবাই যদি অজান মানুহে নিৰ্দেশ দিয়ে সেইবোৰ ব্যৱহাৰ নকৰিব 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 ভাল গুৰুত্বপূৰ্ণ কথা কৈছে মই বৰা ডাঙৰীয়া ওচৰৰ আগতে মই ভট্টাচাৰ্য ডাঙৰীয়া বৰ জটিল বিষয় হৈছে মানে বিভিন্ন ধৰণৰ চাইবাৰ ক্ৰিমিনেলছ আনকি এনেকুৱা ঘটনা হৈছে আমি এতিয়া কথা পাতিছোঁ বেংকৰ পৰা পাছৱৰ্ডটো হ'ব পাৰে মইতো অসমত এনেকুৱাও শুনিছোঁ যে চিম কাৰ্ড ক্লনিং হৈছে স্পাইৱেৰ দি পেলাই তেওঁৰ মোবাইলৰ পাছৱৰ্ড প্ৰফাইল পাছৱৰ্ড চব তেওঁলোকে সংগ্ৰহ কৰি লৈছে কেতিয়াবা কিছুমান পপাপ আহে তাত আমাক ফৰ্মবোৰ ফিল আপ কৰিবলৈ কয় এবাৰ ফিল আপ কৰিলে মানে গ'ল ফেচবুকত কিছুমান লিংক আহে সেইবোৰত ফিল আপ কৰি লৈ গ'ল গতিকে বহু ধৰণে পাছৱৰ্ডটোও পাই যাব পাৰে পৰাপক্ষত ফেচবুকত ইত্যাদিতো কিছুমান লিংক কিছুমান শ্বপিং এপৰ পৰা হয় পঞ্চাছ শতাংশ আশী শতাংশ নব্বৈ শতাংশ ডিছকাউণ্ট দি পেলাই অচিনাকি শ্বপিং এপ কিছু তেওঁলোকে খুলিছে বা অচিনাকি প'ৰ্টেল খুলিছে তাত গৈ আপুনি বজাৰ কৰিলে আৰু তাত অনলাইন পে'মেণ্ট কৰিলে কিন্তু তাত গোটেই ৰেকৰ্ডটো থাকি যায় তেনেকুৱা ধৰণৰ ঘটনাও হয় ভট্টাচাৰ্য ডাঙৰে কওকচোন বিভিন্ন ধৰণৰ হয় হয় আচ্ছা মই এটা কথা ক'ব খুজিছোঁ ইয়াত জুলাই এক জুলাই দুহেজাৰ পোন্ধৰ চনত ভাৰত চৰকাৰে ডিজিটেল ইণ্ডিয়া মিছন এই যিটোৰ অধীনত আমি আজিকালি ডিজিটেল ট্ৰেঞ্জেকশ্যন কৰোঁ এইবিলাক কৰা আৰম্ভ কৰিলে কিন্তু এটা কথা কৰেিংলি যিটো চাইবাৰ ছিকিউৰিটি আছিলে সেইটোৰ ওপৰত বিশেষ গুৰুত্ব নিদিলে যেন মোৰ ভাৱ হয় এতিয়া এমেৰিকাত থকা দুই এজন মানুহৰ লগত কেতিয়াবা কথা বতৰা হয় তেতিয়া গম পাওঁ যে ভাৰতত যিটো ডিজিটেল ইণ্ডিয়াৰ যিটো প্ৰসাৰ চলিছে এইটো এটা খুব পজিটিভ বস্তু কাৰণ আগতে কি হয় আপুনি যেতিয়া বেংকত কিবা এটা লোন ল'ব লাগে লোন ল'বলৈ যায় তেতিয়াহ'লে আপোনাৰ ক' লেটাৰেল কি আছে সেই বস্তুটো চাই আমাৰ যিবিলাক ভেণ্ডৰ আছিলে যিবিলাক ভেণ্ডৰৰ সিমান পইচা পাতি নাই কিন্তু সিহঁতে কিবা দোকান এখন দি আছে এতিয়া যেতিয়া ডিজিটেল ট্ৰেঞ্জেকশ্যন আৰম্ভ হ'ল মানুহে যেতিয়া বস্তু কিনিব যায় তেতিয়া তেওঁৰ দোকানৰ আগতে সেই যিটো ডিজিটেল ট্ৰেঞ্জেকশ্যনৰ কাৰণে যিটো হেৰি আছে সেই বস্তুটো ইউজ কৰি পেলাই ডিজিটেল ট্ৰেঞ্জেকশ্যন হয় গতিকে মানুহটোৱে বছৰেকত কিমান ডিজিটেল ট্ৰেঞ্জেকশ্যন কৰিলে সেইটোৰ বেচিছত বেংকবিলাকে লোন দিয়ে এইবিলাক খুব পজিটিভ কথা কিছুমান হ'ল কিন্তু দুখৰ বিষয় যে এমেৰিকা আদি জেগাটো কিছুমান জেগাত তেনেকুৱা ধৰণৰ ছিষ্টেম নাই কিন্তু ভাৰতবৰ্ষ এই ক্ষেত্ৰত যথেষ্টখিনি আগবাঢ়ি গ'ল কিন্তু আনফৰচুনেটলি আমি চাইবাৰ চিকিউৰিটিৰ ক্ষেত্ৰত কৰেচপ্ডিংলি যিখিনি মেজাৰ ল'ব লাগিছিলে সেইখিনি আমি নল'লোঁ আৰু সেইকাৰণে এনেকুৱা ধৰণৰ ঘটনাবিলাক ঘটি আছে বুলি মই ভাবোঁ গুৰুত্বপূৰ্ণ বিষয় কৈছে কিন্তু মোৰ মই মোৰ ব্যক্তিগত অভিজ্ঞতা অলপতে মই কেইটামান চাইবাৰ ফ্ৰড বিশেষকৈ আমাৰ অসমৰ মৈৰাবাৰী আৰু গুৱাহাটীত যিটো কল চেণ্টাৰ স্কেম ধৰিছিলে অসম আৰক্ষীয়ে এই দুটাৰ কিছুমান কেছ ষ্টাদি কৰিছিলোঁ মই এটা কথা অতি দুৰ্ভাগ্যজনকভাৱে দেখিবলৈ পালোঁ যে আমাৰ অসমৰ ভাৰতৰ মানুহৰ কিছুসংখ্যক মানুহৰটো কিছু চাইবাৰ চিকিউৰিটি মানে বিত্তীয় বিষয়বোৰত সজাগতা আছেই বিদেশত কিন্তু একদম নাই আমাৰ মানে গুৱাহাটীৰ পৰা ভালকৈ ইংৰাজী ক'ব নজনা মানুহে আমেৰিকা আৰু ইংলেণ্ডৰ মানুহৰ যিধৰণে টকা পইচা লুটপাত কৰিছে আমাৰতো মানুহে এবাৰ ভাবে তেওঁলোকে মানে একদম সঁচাকেই কৰিছে বুলি ভাবে কাৰণ তেওঁলোকে সেই ধৰণৰ মানে অপৰাধীৰ সৈতে তেওঁলোকৰ খ খবৰত নোলায় তেওঁলোকৰ তাত সেই ধৰণৰ অপৰাধী কম প্ৰক্সিমিটি নাই অভিজ্ঞতা নাই তেওঁলোকেতো একদম ধুৰূপ ধৰিয়েই লয় যে সঁচাকেই ফোন কৰিছে গতিকে তেওঁলোকে খুব সহজে পইচা দিয়ে কিন্তু মই গুৱাহাটীৰ অন্ততঃ যিকেইটা ডাঙৰ ৰেকেট ধৰিলে তাত এই কথাটো দেখিছোঁ ভট্টাচাৰ্য ডাঙৰীয়া কিন্তু এটা কথা ঠিক এইটো আপুনি জামতাৰাৰ যিটো ইনচিডেণ্ট হৈছিলে জামতাৰাত যেতিয়া এইটো খুব বেছি প্ৰচলন আছিলে সেই সময়ত মই পুলিচত আছিলো মোৰ এতিয়াও মনত আছে আমাৰ ডি জি এ যি কনফাৰেন্স এটা হয় তাত তাৰমানে এই জামতাৰাৰ মানে যিবিলাক পুলিচ বিষয়া আছে তেওঁলোকে এটা প্ৰেজেণ্টেশ্যনো দিছিলে তাত কেনেকৈ হৈছে এইটো দেখা গৈছে যে জামতাৰাৰ সেই গোটেই কামখিনি আমাৰ নগাঁও মৰিগাঁও জিলাত এতিয়া তালৈ্ৰাঞ্চফাৰ হৈছে যেন লাগে তাৰ পৰা বহুত মানুহক আচলতে এনেকুৱা ধৰণৰ মানে ফ্ৰডত মানে পেলায় গতিকে এই কথাখিনিত মই আৰু এতিয়া এতিয়া আপোনাৰ ৰিচেণ্টলি এটা ঘটনা ঘটিছে যোৱা আঠ তাৰিখৰ পৰা খুব সম্ভৱ নগাঁৱত কেইজনমান ফ্ৰড ষ্টাৰ আঠজন ফ্ৰড ষ্টাৰ ধৰিছে তেওঁলোকে কি কৰিছিলে তেওঁলোকে বেংকত একাউণ্ট খুলিছে একাউণ্ট খোলাৰ নামটোও তাৰমানে তেওঁলোকে ভুল নাম দি পেলাই দিছে দি পেলাই তেওঁলোকে বেংকৰ পৰা লোন লৈছে আৰু পিছত সেই লোন লৈ উধাও হৈছে এনেকুৱা ধৰণৰ হৈছিল কিন্তু এতিয়া অৱশ্যে নগাঁও পুলিচে ধৰিলে গতিকে তাৰ পৰাও বহুতখিনি কথা ওলাব বুলি মই ভাবোঁ গতিকে এই ক্ষেত্ৰত মই পিছত ছাবচিকুৱেণ্টলি আপুনি মোক যেতিয়া প্ৰশ্ন কৰিব আমি কি কি উপায় ল'ব পাৰোঁ এনেকুৱা ধৰণৰ ঘটনা ভৱিষ্যতে নহয় ডাঙৰ ডাঙৰ ফল হৈছে আৰু মই আৰু এটা কথা ক'ব বিচাৰোঁ অসমত যিকেইটা মই পেটাৰ্ণ দেখিছোঁ তাৰ ভিতৰত এটা পেটাৰ্ণ হৈছে কি কাৰণত নাজানো চিকিৎসকসকলক টাৰ্গেট কৰি লৈছে আৰু চিকিৎসকসকলৰ পৰা নিয়াত এমাউণ্টটো বৰ ডাঙৰ অলপতে এই শোণিতপুৰত তেজপুৰত এটা ঘটনা হৈছে এক কোটি টকা কালি মই অসমৰ ডাঙৰ কেছকেইটা ৰেকৰ্ড চাওঁতে দেখিলোঁ অসমৰ ডাঙৰ কেছ দুই কোটি টকা দুই কোটি টকাৰ তিনিটামান কেছ আছে দুই কোটি টকা তিনি কোটি টকা তেওঁলোকে হয়তো চিকিৎসা বা অন্যান্য ধৰণে যি পইচা পাইছে সেইখিনি টকা সহজে লৈ গৈছে গতিকে চিকিৎসককে ধৰি কিছু ঠিকাদাৰ আৰু কিছু লোকৰ যি যথেষ্ট ইনকাম আছে আয় আছে তেওঁলোককো টাৰ্গেট কৰিছে বিশেষকৈ ইনভেষ্টমেণ্ট এপ আৰু এনেধৰণৰ যি বিত্তীয় ঘটনা আছে গতিকে কেতিয়াবা এনেকুৱাও হয় যে তেখেতসকলো বৰ বেছি সজাগ হৈ থকা নাই আৰু নতুন নতুন ধৰণৰ টেপত পৰিছে বহুত মানুহে আকৌ সৰল যে তেওঁৰ হাতত টকা পইচা আছে কিন্তু মানুহে কৈছে ফোনত কৈছে বিশ্বাস কৰিছে পুলিচৰ পৰা কৈছে বেংকৰ পৰা কৈছে নৱনীত বৰা ডাঙৰীয়া নহয় চাওক এতিয়া ইছ্যুটো হৈছে যে আজি তেওঁলোকে তেওঁলোকৰ প্ৰফাইলিং কৰে মানে কেনেকুৱা ছেগমেণ্ট মানুহৰ হাতত পইচা আছে আৰু বহুত ক্ষেত্ৰত মইতো পাৰ্চনেলি ভাবোঁ যে তেওঁলোকে ডেটা চুৰ কৰে ডেটা বিক্ৰী হয় ইণ্ডিয়াততো আপুনি পঁচিছ হাজাৰ টকাত কোটি কোটি মানুহৰ ডেটা পাই যায় তো গতিকে তেওঁলোকে টাৰ্গে তেওঁলোকেও অলপমান হোমৱৰ্ক কৰে কৰি পেলাই তেওঁলোকে ধৰক আজি বেংকৰ ডিটেইলছ তেওঁলোকে কেনেকৈ পায় বেংকৰ ডিটেইলছ পায় আৰু সাধাৰণতে চাব এটা বস্তুৱে আমাৰ ৰাইজে এটা বহুত ইম্পৰ্টেণ্ট কথা মনত ৰাখিব লাগে যে মই দুটা কথা বহুত ইম্পৰ্টেণ্ট ক'ম যে এটা কোনো ক্ষেত্ৰত কেতিয়াও কাৰো লগত অ' টি পি শ্বেয়াৰ কৰিব নালাগে অ' টি পিটো তেওঁলোকে যদি পাই যায় তেওঁলোকে আপোনাৰ নাম্বাৰটো চেঞ্জ কৰি দিয়ে তেওঁলোকে আপোনাৰ নাম্বাৰটো যদি এক্সেছ পাই যায় বেংকিং একাউণ্টত আপোনাৰ কাৰণ বেংকিঙত প্ৰত্যেকটো বস্তু অ' টি পিতে যায় তো তেওঁলোকে যদি আপোনাৰ নাম্বাৰটো চেইঞ্জ কৰিব পাৰে ফোন নাম্বাৰটো যদি ফোন নাম্বাৰটো চেঞ্জ কৰিব পাৰে ফোন নম্বৰটো তেওঁলোকে যদি কণ্ট্ৰল কৰি দিয়ে আপোনাৰ বেংক একাউণ্ট তেওঁলোকে খালী কৰি দিয়ে একদম সহজ কথা কাৰণ এতিয়া টেকন'লজি ইমান লেভেলত পাইছে আপুনি যদি চাই ৱাজিৰ এক্স বুলি যদি ফৰেক্স ট্ৰেডিং প্লেটফৰ্ম আছিলে এই হিউজ প্লেটফৰ্মতে তাহাঁতৰ দুহেজাৰ কোটি টকা চাইবাৰ ক্ৰাইমে লৈ গুচি গ'ল আজিৰ পৰা দহ দিন আগত ৱাজিৰ এক্সৰ নিচিনা আৰু তেওঁলোকৰ কিমান লেভেল অফ চিকিউৰিটি থাকিব তেওঁলোকৰ হায়েষ্ট লেভেলছ অফ চিকিউৰিটি থকাৰ পিছতো হেকাৰজে দুহেজাৰ কোটি টকা তেওঁলোকৰ পৰা চাইফোন অফ কৰি লৈ গুচি গ'ল ৱাজিৰক্সৰ ক্ৰিপ্ট' এক্সেঞ্জত চ' তেনেকুৱা লেভেলত যদি পেনেণ্ট্ৰেচন কৰিব পাৰে হেকিং কৰিব পাৰে তেতিয়াহ'লে সাধাৰণতে আপোনাৰ বেংক একাউণ্ট বা ফোন নম্বৰ এটা একো ডাঙৰ কথাই নহয় সেইকাৰণে বেচিক কিছুমান ৰোল আছে আপুনি কোনো ধৰণৰ আৰু চৰকাৰে এইটো বাৰেপতি দি আছে যে কোনো ধৰণৰ আন নৌন লিংক ক্লিক কৰিব নালাগে প্ৰত্যেকটো বেংকেও মেছেজ পঠায় চবেই পঠায় ফোন কোম্পানীও পঠায় যে আন নন লিংক বা কাৰো লগত অ' টি পি শ্বেয়াৰ কৰিব নালাগে কোনো ধৰণৰ লিংকত কেতিয়াও ক্লিক কৰিব নালাগে যিয়েই প্ৰভকেশ্যন নহওক আৰু কাৰণ আপোনাৰ কি হয় আজি আমাৰ মোবাইলবিলাকততো এণ্টিভাইৰা ছফৱেৰ নাই ন কিমান পাৰ্চেণ্টেজ মোবাইলত এণ্টিভাইৰাছ আছে নায়েই হাৰ্ডলি ওৱান পাৰ্চেণ্টতো নাই চাগৈ গতিকে আমাৰ আমি যদি উল্টা ফুল্লা লিংক ক্লিক কৰোঁ তাতে এই আৰামত তেওঁলোকে নিজৰ যিটো স্পাইৱেৰ ইনষ্টল কৰি লয় কৰিলে আপুনি বেংক একাউণ্ট নাম্বাৰটো মাৰে এতিয়া চাপ'জ আপুনি যদি আজি বুলি নহয় আগৰ পৰাই আপুনি যেতিয়া অনলাইন বেংকিং কৰে অনলাইন বেংকিঙত আপোনাৰ এটা অপশ্যন থাকে যে আপুনি অনলাইন এখন কীবৰ্ড থাকে যে আপুনি নিজৰ কীবৰ্ডখন ব্যৱহাৰ নকৰিব অনলাইন কীবৰ্ডখনত আপুনি ক্লিক কৰক কৰি নিজৰ পাছৱৰ্ড আৰু ডিটেইলছখিনি ভৰাওক কিয় কাৰণ আপোনাৰ কম্পিউটাৰত যদি তেওঁলোকে স্পাইৱেৰ ভৰাই দিয়ে সেই স্পাইৱেৰটোৱে আপুনি যে কীবোৰ্ডত যিটো ক্লিক কৰিছে সেই ক্লিকটো তেওঁলোকে কেপচাৰ কৰি ট্ৰাঞ্চলেশ্যন কৰিব পাৰে

মাইক্ৰছফ্টৰ বেলেগৰ কৰি থাকে আৰু বহুত ক্ষেত্ৰত আপোনাৰ তেওঁলোকে চাওক আজি আপোনাৰ তাত সোমাবৰ কাৰণে তেওঁলোকে এটা ৰাস্তা লাগিবই ইডাৰ এইটো লিংক এটা লাগিব য'ত আপুনি ক্লিক কৰিলে সোমালে নহ'লে স্পাই উল্টা পুল্টা ৱেবছাইটত যদি চাই যায় আপুনি এতিয়া চাপ'জ আপোনাৰ ক্ৰম বা আপুনি যদি এটা ষ্টেণ্ডাৰ্ড এণ্টিভাইৰাছো থাকে তেওঁলোকে আপোনাৰ বহুত ৱেবছাইটত যাবই নিদিয়ে যাবই নিদিয়ে তাতে লিখি দিয়ে যে এইটো ৱৰ্ণিং হয় ডেঞ্জাৰছ ৱেবছাইট লিংক এভৰ্টেড এভৰ্টেড তো ওল্টা পুল্টা ৱেবছাইটবিলাকত যদি চাই আপোনাৰ এটা ফেমাছ ৱেবছাইট আছিলে গানৰ ডট পি কে ডট পি কে ৱেবছাইটটো যদি যায় এইটো তাৰপৰা আপোনাৰ আহিবই ভাইৰাছ বা মেলৱেৰ গতিকে পিছলৈ এণ্টিভাইৰাছবিলাকে ডট পি কে যাবই নিদিয়ে কিন্তু যদি আপুনি জবৰদস্তি যায় তো এণ্টিভাইৰাছ একো কৰিব নোৱাৰে নহয় ত' সেইকাৰণে সিমানখিনি চিষ্টেম য'তো আছে গতিকে বেচিক ৰুলচখিনি যদি আপুনি ফল' কৰে তেতিয়াহ'লে আপুনি ইউজুৱেলি এক্সপ'জ হ'ব নালাগে একো কৰিব নোৱাৰে পাকিস্তানৰ ৱেবচাইট পাকিস্তানত আমাৰ থানাই কেছ লৈ পাকিস্তানৰ পৰা কি আৰু ধৰি আনিব আপোনাৰ এই ফোন কৰে ধমকি দিয়ে মোৰ তাতো কেইদিনমান আগতে ফোন আহিছিলে মই দেখি হাঁহি উঠিছে প্লাছ নাইন টু পাকিস্তানৰ নাম্বাৰ হা তাৰ অঁ ক্লাছ নাইন টু বুলি আহিছে তাৰ হিন্দীত কথা কৈ আছে ত' বেচিক প্ৰিকশচনছখিনি ল'লে মানুহে ডেফিনেটলি বহুতখিনি সময়ৰ পৰা বাচিব পাৰে আৰু এটা বস্তু বহুত ইম্পৰ্টেণ্ট হয় এ টি এম কাৰ্ডখনত যেতিয়া ক্ল'নিং কৰে নহয় সেইটো আপুনি যেতিয়া এ টি এম মই স্পেচিয়েলি এছ বি আই কাৰ্ড এ টি এমবিলাকত আল্ট্ৰা সাৱধান থাকোঁ কাৰণ তেওঁলোকৰ চিকিউৰিটি গাৰ্ড নাথাকে তো আপোনাৰ তাকে সৰু বেংক আপুনি বেংক অফ ইণ্ডিয়াৰ ৱেবছাইটত যাওক তেওঁলোকে চিকিউৰিটি এ টি এমত যাওক তেওঁলোকৰ চিকিউৰিটি থাকে কিন্তু তাত তেওঁলোকে কি কৰে এ টি এম হেৰিৰ স্কীমাৰ এখন লগাই দিয়ে আপুনি যেতিয়া কাৰ্ডখন ভৰাই দিব তাৰ ভিতৰত এখন থিন স্কীমাৰ এখন লগোৱা থাকে আপোনাৰ কাৰ্ডৰ ডিটেলটো কেপচাৰ কৰি দিয়ে কেপচাৰ কৰি তো এ বি আই এ টি এমবিলাকত পাৰ্টিকুলাৰি কোনো চিকিউৰিটি নাথাকে একদম মানে খোলা হৈ থাকে মই এইটো সোমাই সদায় কাৰ্ডখন সোমোৱাৰ আগতে মই একদম আঙুলি চাঙুলী নখে চখে দি চাই লওঁ ক'ৰবাত স্কীমাৰ আছে নেকি ক'ৰবাত কেমেৰা লগোৱা আছে নেকি এইবিলাক বেছিক প্ৰিকচনছ ল'বই লাগিব কাৰণ বেলেগক দুখ দিলে আপোনাৰ আপোনাৰ পইচাটো যদি যায় সেইটো পইচা ঘূৰাই নাপায় ঘূৰাই নাই এতিয়া ৱাই বি আই ৱাইপ যিটো কৈছে মই জাষ্ট এটা কণ্টিনিউ কৰো মই যেতিয়া প্ৰডিউচাৰে ক'লে যে ৱাই বি আইৰ ওপৰত ডিছকাশ্যন কৰি মই অলপমান ষ্টাডি কৰিছিলোঁ ৱাই বি আইৰ এপৰ ওপৰতো কিছুমান ইউটিউব চেনেল আছে এটা টেকনিজিচিয়ান বুলি আছে তেখেততো ই ৱাই বি আই টোকে প্ৰমোট কৰি আছে আৰু তাত মই এটা বস্তু বুজি পোৱা নাই যে মই দুই মিনিট ল'ম দেই ৱাই বি আইৰ ওপৰত কথা ওলাই যে তাত ৱাই বি আইত কিবা ট্ৰেডিং চিগনেল এটা জেনেৰেট কৰে মই অলপমান চাবলৈ বুজি পালো যে আজি ইমান সময়ৰ ভিতৰত ইমান সময়ত কল অপশ্যনৰ চিগনেল আহিব আপোনালোকে তাত ট্ৰেড কৰক আৰে ভাই আপোনাৰ ট্ৰেডিং অনলি ৰিকগনাইজ এক্সেঞ্জতে হ'ব পাৰে আজি মইতো চিগনেল মই নিজেই ট্ৰেডাৰ কিন্তু মই এটাও বুজি পোৱা নাই তেওঁলোকৰ চিম্মলছবিলাক বা কি আইটেমৰ ওপৰত তেওঁলোকে পল বা পুড দি আছে এইবিলাক চব ফেক আপোনাৰ অকল ষ্টক এক্সেঞ্জৰ ইণ্ডিয়াত থাকিলে আপুনি অকল ইণ্ডিয়ান ষ্টক এক্সেঞ্জতহে ট্ৰেড কৰিব পাৰে আৰু ইণ্ডিয়ান ষ্টক এক্সেঞ্জৰ টাইমিং হৈছে নটা পোন্ধৰ বা তিনিটা পোন্ধৰলৈ তেওঁলোকৰ চাৰে তিনিটালৈ আৰু তেওঁলোকৰ চেনেল এন এছ চি বি এছি আৰু তেওঁলোকৰ চিগনেল জেনেৰেট হয় এটা বজাৰ পৰা ৰাতি এঘাৰটা বজালৈকে এইটো ভাই কোনটো প্লেটফৰ্মত ট্ৰেড কৰি আছে তেওঁলোকে যে ট্ৰেডিং এতিয়া কি হৈছে কমন মানুহৰ কাৰণে ট্ৰেডিংটো এটা কিবা সপোনৰ বস্তু হৈ গৈছে বিৰাট ইজি মানি ৰাস্তা বুলি ভাবে ট্ৰেডিং ট্ৰেডিং কৰিবৰ কাৰণে আপুনি ছিষ্টেম প্ৰচেছৰ ভিতৰত কৰিব লাগিব ইণ্ডিয়াত যদি আছে আপুনি গভমেণ্ট ৰেগুলেটেড এক্সেঞ্জ দুটাই আছে সেই দুটাই তাৰ বাহিৰে ক'তো ট্ৰেড কৰিব নোৱাৰে তাৰ বাহিৰে ট্ৰেড কৰাটো ইলিগেল হয় চ' ৱাই বি আইত কিহত ট্ৰেডিং কৰিছে মইতো বুজি পোৱা নাই তেওঁলোকে কিবা চিগনেল জেনেৰেট কৰি কল পুট যিকেইটা চিম্বল কৈ আছে যিকেইটা আণ্ডাৰলাইন স্ক্ৰিপ্টৰ এটাও ইণ্ডিয়ান নহয়েই কিবা এনেই আল্টু ফাল্টু আৰু চিগনেল কল জেনেৰেট অঁ এতিয়া কলটো বাঢ়ি আছে কিহৰ কল বাঢ়ি আছে জাষ্ট চিগনেল এটা গ্ৰাফ এটা দেখুৱাই আছে বুলি পেলাই ভাবি পেলাই আমাৰ মানুহখিনি ইমান বুৰ্বক নে যে ছবিটো পঢ়া শুনা কৰা যে কিহৰ ছিগনেল জেনেৰেট হৈছে কি কি আণ্ডাৰলাইন কি চিকিউৰিটিৰ ওপৰত সেই কলটো জেনেৰেট হৈছে বা পুটটো জেনেৰেট হৈছে কিন্তু বেচিক যদি কনচেপ্ট কমন চেন্স লগাই তাতেই মানুহে বুজি পাব লাগে যে এইবিলাক চব ফ্ৰড আৰু ছিক্স পাৰ্চেণ্টৰ পৰা থাৰ্টিন পাৰ্চেণ্ট গেৰেণ্টি ৰিটাৰ্ণ কোনো এটা এক্সেঞ্জত কোনো এটা ট্ৰেডিং

অলপতে যিটো আমি কথা পাতিলোঁ মানে যে এমেৰিকাত বা অন্যান্য ইউ এছ এ বা অন্যান্য দেশত যিটো চাইবাৰ ক্ৰাইমৰ কথা তেওঁলোকৰ কিমান এৱেৰনেছ বা আমাৰ এতিয়া চাব গ'লে যিটো মানে ডিজিটেল এডুকেশ্যন ডিজিটেলী যিটো আমি স্মাৰ্ট হওঁ ইণ্ডিয়া বা মিডল ইষ্ট কাণ্ট্ৰিজ এনেকুৱাবিলাকৰ মানুহবিলাক ইউক্ৰেইন টিউক্ৰেইন মানুহবিলাক আমি ডিজিটেল ডিজিটেলী আমি বহুত স্মাৰ্ট এমেৰিকাখনৰ বেছিভাগ আপোনাৰ চিলিকন বেলি টেলি এইবিলাকত আপুনি দেখিব চব বেছিভাগ ইণ্ডিয়ান মানুহ এটলিষ্ট নহ'লেও ছেভেণ্টি পাৰ্চেণ্ট ইণ্ডিয়ান মানুহেই গোটেইখিনি চলাই আছে মই তাত নিজে যোৱাৰ যিটো সৌভাগ্য হৈছিলে তেতিয়াও মই দেখিছোঁ যেন ইয়াতে দেখোন বিৰাট সহজ কোনো অ' টি পি নাহে কোন আহে এ টি এম কাৰ্ডৰ এনেকুৱা নাহে বা কাৰ্ডখন চোৱাইপ কৰি দিলে হৈ যায় তেনেকৈ দেখোন হ'লে মই এটা বেংকত গৈ সুধিলোঁ এনেকৈ হ'লেতো আপোনালোকৰ লৈ যাব কৈছে লৈ গ'লে আপুনি আমাক ৰিপ'ৰ্ট কৰিব আমি পে'মেণ্ট কৰি দিম এই তেওঁলোকৰ ধনী দেশৰ কথাটো বেলেগ আৰু তেওঁলোকৰ মানুহবিলাক কি লয় বাইডিং আৰু তেওঁলোকে ভাবিবই নোৱাৰে যে আমাৰ লগত এনেকুৱা ঘটনা হ'ব গতিকে তেওঁলোকে ভাবে যে আমাৰ তেওঁলোকে আটাইতকৈ ভয় কৰে আই আৰ এছ আই আৰ এছৰ পৰা যদি মই কৈছোঁ বুলি কয় আপুনি টেক্স বাকী টেক্সৰ কাৰণেই বেছি ভয় কৰে গতিকে সেইবিলাক কাণ্ট্ৰিতকৈ আমাৰ কাণ্ট্ৰীৰ যিখিনি মানুহ আমাৰ মানুহখিনি বেছি স্মাৰ্ট এই বেছি ডিজিটেল এডুকেশ্যন পাই লৈ তেওঁলোকে সেইটো মিছ ইউজ কৰিলে মিছ ইউজ কৰি পেলাই আজি তেনেকৈ যেনে হোৱাটছআপত যিটো ফোন নাম্বাৰ জেনেৰেট কৰে হোৱাটছআপ বহুত ডেইনজাৰাছ হৈ গৈছে কাৰণ হোৱাটছআপৰ চববিলাক মেছেজ বা যিখিনি যিখিনি কমিউনিকেশ্যন চলি থাকে চাত চব এনক্ৰিপ্টেড ক'ডেড গতিকে সেইখিনি যিটো ফ্ৰড হ'ব তাক মানে উলিয়াব অলপ দিগদাৰ তথাপিও এতিয়া মোৰ লগতেই এনে আমাৰ ফেচবুকৰ কিছুমান কথা মোৰে ফেক ফেচবুক একাউণ্ট খুলি দিছিলে এদিন খুলি দিওঁতে মই এইটো এইবিলাক বাৰু ৰিপৰ্ট চিপৰ্ট কৰি চবে কৈ পেলাই বন্ধ কৰিলে হয় কিন্তু মই লগে লগে মই আমাৰ চাইবাৰ ক্ৰাইমৰ যিজন মানুহ কনচাৰ্ণ মানুহ তেওঁলোকক ক'লোঁ ক'লো তেওঁলোকৰ আনচাৰটো কি মই আপোনাৰ আচৰিত হ'ব শুনিলে মেডাম আমাৰ ডি জি পিৰে এনেকুৱা হৈছে উলিয়াব পৰা নাই আৰু তাৰমানে আপোনাৰনো কি হ'ব গতিকে এনেকুৱা যদি হয় ৰিপ্লাই তেতিয়াহ'লেতো এনেকৈ কেনেকৈ হ'ব গতিকে এতিয়া ফেচবুকৰ যিখিনি কথা ফেচবুকৰ কিছুমান গাইডলাইনছ আছে মই তেতিয়া সেই গাইডলাইনছত গ'লো গৈ পেলাই তাতে যদি তাত কিন্তু লিখা আছে যে ফেচবুকত কোনো কাৰোবাৰ প্ৰাইভেচি ব্ৰীজ কৰা ডিফেম কৰিবৰ কাৰণে এইখিনি কৰিলে কিন্তু মানে কৰিব নোৱাৰে গতিকে সেইবিলাকৰ কাৰণে যদি ফেচবুকত লিখে মই লিখিলোঁ লিখাৰ লগে লগে খালি তেওঁলোকে মোৰ ইমিডিয়েট ৰেচপণ্ড কৰিছে ৰেচপণ্ড কৰি তেওঁলোকে জাষ্ট পাৰ্চনেল আই ডি চাইডিবিলাক বিচাৰিলে যেতিয়া জেনুইনেছটো গম পালে গম পাই পেলাই তেওঁলোকে এইটো ব্যৱস্থা ল'লে গতিকে এই মই যে কৈছোঁ এই যে আমাৰ হোৱাটছআপত যিখিনি ক্ৰাইম হয় ৰিচেণ্টলি আমাৰ এডুকেশ্যন ডিপাৰ্টমেণ্টৰে হৈছিল এটা হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউঞ্চিলৰ তেওঁলোকৰ যিটো হায়াৰ ছেকেণ্ডেৰী ৰিজাল্ট দিয়াৰ এই যিটো এইবছৰ ৰিজাল্ট ৰিজাল্ট যিটো ডিক্লেয়াৰ কৰাৰ দুদিনৰ আগতে এখন নটিফিকেশ্যন গভৰ্ণমেণ্ট নটিফিকেশ্যন ওলাই গ'ল হোৱাটছআপে হোৱাটছএপে এইটো ভাইৰেল হৈ গ'ল একচুৱেলি সেইটো নহয় সেইটো মানে ফেক তেতিয়া মই আকৌ চাইবাৰ ক্ৰাইমত ফোন কৰিলোঁ তেতিয়া যিহেতু মই তেতিয়া মানে সেই অৰ্গেনাইজেশ্যনটোৰ লগত ইনভলভ আছিলোঁ চাইবাৰ চিকিউৰিটিৰ মই চেয়াৰপাৰ্চন হিচাপে ৰি এংগেজমেণ্ট পাইছিলোঁ তেতিয়া মই ফোন কৰোঁতে তেওঁলোকে ক'লে যে এইটো বস্তুটো উলিয়াব দিগদাৰ হ'ব ক'ৰ পৰা জেনেৰেট হৈছে আপুনি দিব পাৰিব নেকি মইছোঁ আৰে ক'ৰ পৰা জেনেৰেট হৈছে আমি কেনেকৈ নি আপোনালোকেহে উলিয়াব লাগে এতিয়া এতিয়া সেইটোৱে কথা এতিয়া তেওঁলোকেতো হোৱাটছআপলৈ লিখিব লাগে বা হোৱাটছআপেইতো এইটো পাৰ্টিকুলাৰ এটা ফাইল যিটো মানে ক'ডেড ফাইল সেইটো এটা এটাই নম্বৰ থাকে যেনেকৈ আমাৰ ফিংগাৰপ্ৰিণ্ট

ঠিক তেনেকৈ হোৱাটছআপৰ মুখ্য কাৰ্যালয়ত এবাৰ আমি ভট্টাচাৰ্য ডাঙৰে তেতিয়া আছিল আমি গুৱাহাটীৰে বিস্ফোৰণ সম্পৰ্কীয় এটা ঘটনাত পুলিচে যোগাযোগ কৰিলে আমিও যোগাযোগ কৰিলে কেইবাবাৰো মোৰ চিন মানুহ তাত জড়িত হৈ আছিল তেতিয়া ক'লে যে তেওঁলোককতো লিগেল ডকুমেণ্ট লাগে ক'ৰ্টৰ পৰা গভমেণ্ট অফ ইণ্ডিয়া ষ্টাম্প থকা ৰিকুৱেশ্যন দিব লাগে তাৰ পাছতো ছমাহ সাত মাহ এবছৰ লাগি যায় কিন্তু তেওঁলোকৰ লগত কমিউনিকেট কৰিলে মেইল কৰিলে অট' জেনেৰেটৰ আহে যে আমাৰ ইমানখিনি আছে কিউট আছে কৰি আহিব লাগিব

সম্ভৱতঃ <laughs> আহিছো কি অভিজ্ঞতা হৈছিল কেনেকৈ হৈছিল আপুনি কেনেকৈ এই বিষয়টোৰ সৈতে জড়িত হৈ পৰিল লখিমপুৰ হয় হয় প্ৰমেন ভূঞা প্ৰমেন প্ৰমেন হয় প্ৰমেন কুমাৰ ভূঞা হয় হয় মই মানে মোৰ আচলতে ভতিজা ভাগিন এখেতসকল বেছিকৈ জড়িত আছিলে মোৰ পৰিয়ালতে মানে বস্তুবিলাক দেখি আছিলোঁ কি বহুত ভাল ভাল মানুহেও চাকৰি কৰাই হওক বিভিন্ন ধৰণৰ লাইনৰ ভাল ভাল মানুহ খুব এক্টিভ মানুহেও এই বিষয়টোত জড়িত হৈ পৰিছিলে তেতিয়া দেখিছিলোঁ আৰু লগতে ৱাই বি ওৱে কি কৰিছিলে তেওঁলোকে কিছুমান ছ'চিয়েল ৱৰ্কতো হাত দিছিলে যেনে এতিয়া মুখ্যমন্ত্ৰী ৰিলিফ ফাণ্ডলৈও পইচা দিয়াৰ যোজা কৰিছিলে এক কোটিলৈকে টকা দিয়াৰ ব্যৱস্থা কৰিছিলে অন্যান্য ছ'চিয়েল ৱৰ্কত হাত দিছিলে এনেকুৱা যেতিয়া দেখিলোঁ তেওঁলোকৰ চিন্তা ভাৱনাবিলাক যথেষ্ট উন্নত হ'ব আৰু সেইকাৰণে ভাবিলোঁ যে তেওঁলোকে নিশ্চয় ভাল কাম কৰিব এই পইচা আৰ্নিং কৰি মানুহক নিবনুৱাক এটা এমুঠি ভাল ভাত দিয়াৰ ব্যৱস্থা কৰিব গতিকে নিশ্চয় ভাল হ'ব এই সেইটো ধাৰণা কৰি পেলাই বস্তুবিলাকত জড়িত হৈ পৰা হৈছিলে আওপকীয়াকৈ আৰু জড়িত হোৱাৰ লগে লগে বেছি দিনো হোৱা নাছিলে মোৰতো কেইদিনমান হৈছিলে অভিজ্ঞতা আমাৰ ভতিজা ভাগিনীকেইটাই কৰি আছিল তেতিয়া লগত অকণমান সক্ৰিয় হৈ দিছিলোঁ তাৰপৰা দিয়াতে দেখিলোঁ তেওঁলোকে প্ৰথম দুহেজাৰ এহেজাৰ উদ্দ্ৰল মাৰোঁতেন পইচাকেইটা দিলে কিন্তু যেতিয়া হেভিকৈ পইচা উদ্দেশ্যেল মাৰিবলগীয়া হ'ল সেই সময়তে তেওঁলোকৰ কেৰণ লাগিলে তেওঁলোকে পেণ্ডিং বেং পেণ্ডিং বেং কৰি তাৰপিছত পইচাকেইটা আকৌ ৰিটাৰ্ণ কৰি পেলাই আমাৰ ৱালেটত ভৰাই দিলে আকৌ তেতিয়া মাৰ্কেটিংটো কৰি থাকিব দিলে মাৰ্কেটিং কৰি থাকে থাকে চবে কৰি থকা হ'ল কিন্তু শেষলৈ তেওঁলোকৰ এনেকুৱা আহিলে তেওঁলোকে লাহে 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 বিভিন্ন নিয়ম কানুন লগালে যে বেংকে আমাক উইডেল দিয়া নাই আপোনালোকে বেংকৰ কে ৱাই চি কৰিব লাগিব কে ৱাই চি কৰাৰ লগে লগে আপোনালোকে ছহেজাৰ টকা দিব লাগিব কিন্তু আমি সৰ্বসাধাৰণ জনামতে কে ৱাই চি আমি বেংকত কৰি থাকোঁ তাততো কোনো পইচা দিব নালাগে এই ছহেজাৰ টকাও কিয় দিবলগীয়া হ'ল যদি দিবলগীয়া হয় আমাৰ ৱালেটত জমা থকা টকা তেওঁলোকে লাভৰ পৰাই লৈ লওক কিন্তু তেওঁলোকৰ সেইটো নিয়ম নাই তেওঁলোকে ডাইৰেক্ট টকা জমা দিবলৈ ক'লে পান কাৰ্ড ইউজ দিবলৈ ক'লে এইবিলাক দিবৰ সময়তে আমাৰ ভয় বহুতৰে ভয় হ'ল আৰু বহুতে ভয় হৈ এই পইচাকেইটা কে ৱাই বেছি নকৰিলে নকৰাৰ লগে লগে তেওঁলোকৰ যিটো লাষ্ট ডেট যোৱা বাৰ তাৰিখে আছিলে চাৰিটা বজাত বাৰ দুটামান বজাতে মেছেজ দিলে আপোনালোকৰ হাতত দুঘণ্টা সময় আছে যোনে যিমান পাৰে ছহেজাৰটো দি কে ৱাই চি কৰি দিয়ক উদ্যাৰ লগে লগে আমি দি দিম কিন্তু চবে ভয় খাই ৰৈ দিলে আৰু ৰৈ দিয়াৰ লগে লগে তেওঁলোকৰ ৰ'ল যে আজিলৈকে আৰু তেওঁলোকৰ শুংসত্ব বাৰ তাৰিখৰ দুটা তেত্ৰিছৰ পৰা তেওঁলোকৰ শুংসত্ব নাই তেওঁলোকে কোনো ধৰণৰ মেছেজ আৰু পঠোৱা নাই এটা ডিছক্লেমাৰ ক'ব লাগিব যে মুখ্যমন্ত্ৰী কাৰ্যালয়লৈ তেওঁলোকে দিবৰ কাৰণে যোজা চলোৱা মানে তেওঁলোকে প্ৰচাৰ চলাই মুখ্যমন্ত্ৰী কাৰ্যালয়ত যোগাযোগ কৰিছিল মই শুনা মতে মুখ্যমন্ত্ৰী কাৰ্যালয়ে আজিকালি আগতে এটা সময়ত আছিল যিকোনো মানুহ আহি ৰিলিফত পইচা দিব লাগে আজিকালি নাম ঠিকনা কৰ্পৰেট কোম্পেনীৰ ৰেজিষ্ট্ৰেশ্যন আৰ চি চব দিব লাগে আৰু মুখ্যমন্ত্ৰী কাৰ্যালয়ে ভেৰিফাই কৰে তেওঁলোকৰ ভেৰিফাই কৰোঁতে কথাটো ওলাল যে তেওঁলোক এক নম্বৰী সংস্থা নহয় অসমৰ মুখ্যমন্ত্ৰী কাৰ্যালয় ৰিলিফ ফাণ্ডৰ কাৰণে ছবছৰমানৰ পৰা আৰু এতিয়া তেখেতসকলো বৰ সাৱধান হৈ থাকে কাৰণ ফটো এখন উঠি দি দিয়াৰ পাছতো কিবা এটা হ'লে বদনাম মুখ্যমন্ত্ৰী হয় এই ব্যৱস্থাটো কৰি যদি কৰিব দিলে তাৰ লগে লগে তেওঁলোক পলাই দিলে ছমাহৰ আগতে যদিও চাইবাৰ ক্ৰাইমত এখন কিন্তু তাতে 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 এজন মানুহ আছিল মিস্টার জ্যাক বুলি আর সেই মানুহজনে যে ভাষাটো কয় এইজন ডেফিনেটলি আমাৰ নৰ্থ ইষ্টৰ মানুহ হয় মই চেনেলটো শুনি আছো আসুন তাতে আপডেট দি থাকে দেই যে ফার্স্ট ট্রেডিং সিগন্যল টাইম ইজ ওৱান পি এম টু এইট পি এম দ্য সেকেন্ড ট্রেডিং সিগন্যল ইজ ফ্রম নাইন পি এম টু রাতি বারটা কোনটো এক্সচেঞ্জ ৰাতি রাতি বারটার ট্রেডিং করে তাৰ পিছত প্লিজ টেল অল মেম্বার্স টু টেল ইচ আদার ডেট মোৰ প্রিন্সিপাল ইউ হেভ মোৰ প্রফিটস ইউ উইল গেট হয় মই তাৰমানে এটা কথা ক'ব খুজিছোঁ এই যে যিটো ঘটনা ঘটিছে এইটোৰ কাৰণে আচলতে আমাৰ এতিয়া স্কুলৰ পৰাই আচলতে চাইবাৰ চিকিউৰিটি সম্পৰ্কে সকলোকে অলপ একদম সঠিক ভালকৈ ট্ৰেইনিং দিব লাগে এতিয়া আপুনি চাব যে আমাৰ যিটো গৃহ মন্ত্ৰালয়ৰ যিটো ৱেবচাইট আছে যিটোক মিনিষ্ট্ৰি অৱ হোম এফেয়াৰ্ছ বুলি কোৱা হয় মিনিষ্ট্ৰি অব হোম এফেয়াৰ্চৰ যিটো ৱেবছাইট আছে তাতে যদি আপোনালোকে এবাৰ ভিজিট কৰে তেতিয়া দেখিব যে তাতে এটা বস্তু আছে যিটোক ওৱান ফ'ৰ আই ফ'ৰ চি বুলি কয় তাৰমানে ইণ্ডিয়ান চাইবাৰ ক্ৰাইম কৰ্ডিনেশ্যন চেণ্টাৰ আপুনি যদি সেইখিনি চাই তাতে বহুতখিনি কথা আছে আচলতে এখন মেনুৱেলো আছে তাত কেনেকৈ হেৰি হৈছে ডেইলি কি কি ঘটনা ঘটি আছে কোনটো ফোন নম্বৰ দুই নম্বৰী ফোন নাম্বাৰ সেইখিনি কথাও তাত দিয়া আছে কিন্তু এই কথাবিলাক আমাৰ মানুহে তেনেকৈ নপঢ়ে মই এইটো চাই পেলাই দেখিলোঁ যে তাত যিবিলাক দুই নম্বৰী ফোন নাম্বাৰ সেইবিলাকৰ কথাও আছে আৰু কেনেকৈ আপুনি চাইবাৰ ক্ৰাইম এটা হ'লে লগে লগে কেনেকৈ ৰিপৰ্ট কৰিব ওৱান নাইন থ্ৰী জিৰ' সেই নাম্বাৰৰ কথা আছে তাৰ বাহিৰে অনলাইনো আপোনালোকে দিব পাৰে বা কেতিয়াবা বহুত মানুহৰ ক্ষেত্ৰত দেখা যায় যে তেওঁলোকক কোনোবাই ফোন কৰিছে আৰু তেওঁ গম পাইছে যে এইটো এটা দুই নম্বৰী ফোন তেতিয়াৰ লগে লগে তেওঁৰ দায়িত্বটো হৈছে সেই যিজন মানুহে ফোনটো পালে তেওঁৰ লগে লগে এই যি আই ফ'ৰ চি বুলি মই যিটো কৈছোঁ অৰ্থাৎ ইণ্ডিয়াৰ ইণ্ডিয়ান চাইবাৰ ক্ৰাইম কৰ্ডিনেশ্যন চেণ্টাৰ সেই সেই তাত মানে বা ওৱান নাইন থ্ৰী জিৰ' নাম্বাৰত সেই কথাখিনি জনাব লাগে তেতিয়া তেওঁলোকৰ এটা ডাটা বেচ হয় আৰু তেনেকুৱা ছাছপেক্টেড নাম্বাৰ কি কি আছে সেইবিলাক ওলাই পৰে এতিয়া আপোনালোকে যদি সেই ৱেবছাইটটোত যায় আপোনালোকে দেখিব যে ডেইলি কি কি ঘটনা ঘটি আছে এনেকুৱা চাইবাৰ ক্ৰাইম গোটেই ভাৰতবৰ্ষখনত সেইবিলাক ৰিফ্লেক্ট কৰি আছে গতিকে মই ভাবোঁ যে আচলতে এইটো আমাৰ স্কুল লেভেলৰ পৰাই আচলতে আমাৰ যিটো ল'ৰা ছোৱালীবিলাকৰেও লাহে লাহে গৈ ভৱিষ্যত নাগৰিক হ'ব গতিকে তেওঁলোকক বা বিভিন্ন স্কুলত বা বেলেগ বেলেগ ষ্টেজত এই সম্পৰ্কে সময়ে সময়েনিংচিয়েল ঠিকেই কিন্তু এটা প্ৰশ্ন নিশ্চয়কৈ থাকিব এই মুহূৰ্তত যে আমাৰ যি ব্যৱস্থা ইমান সোনকালেতো সম্ভৱ নহ'ব সকলো স্কুল বিদ্যালয় কৰাতো আন কিবাও ভাবিব লাগিব এনেইতো সাধাৰণভাৱে এটা কথা ক'ব পাৰি যে যিকোনো মানুহে ফাইনেঞ্চিয়েল ইনভেষ্টমেণ্টৰ ডিচিশ্যন লওঁতে জনা শুনা মানুহ এজনক সুধিহে ল'ব আৰু জনা শুনা কোম্পেনীৰ প্ৰতিষ্ঠানবোৰৰ বাহিৰে বাকী প্ৰতিষ্ঠানলৈ নাযাব এইটোতো এটা কথা ক'ব পাৰি কাৰণ এতিয়া ষ্টাৰ্টআপ হৈছে কিছুমান ভালো হৈছে কিছুমান ষ্টাৰ্টআপৰ নাম লৈ আকৌ এনেকুৱাও হৈছে ৱাই বি ৱাইও হৈছে গতিকে মানে মা সাধাৰণ মানুহৰ কাৰণে ৱেবছাইটটো চাই পেলাই বুজাটো দিগদাৰ আৰু ইমান বেছি মই কালিও মৰি চৌকে মই কৈছোঁ যে অলপতে মোৰ এই ইনকাম টেক্সৰ আই টি আৰ পাণৰ প'ৰ্টেলত মই ভুলতে গুগলত ছাৰ্চ কৰি দিলোঁ তাৰ এটা দুই নম্বৰী ৱেবছাইট এটা খোল খাই গ'ল দেখিবলৈ একেই তো মই চব কৰি পে'মেণ্ট কৰি পে'মেণ্ট গেটৱেটো খোল খোৱাৰ পাছত মোৰ সন্দেহ হ'ল যে এইটো এছ বি আই বিল ডেক্স নহয় কিন্তু তাৰ আগে লগে লগে মই যথেষ্ট ডাটা মই তাত মানে দিয়ে দিছিলোঁ কেৱল মাত্ৰ বিল ডেক্সৰ পপ আপটো বেলেগ আছিল বিল ডেক্সৰ পপ আপত মই দিয়া হ'লে এছ এটা থাকিবই লাগিব যদি এছ নাথাকে এইচ টি টি পি এছ যদি নাথাকে তাত কেতিয়াও ট্ৰানজেকচন হ'ব ইটছ এ ফেক ওয়েবসাইট ফেক ওয়েবসাইট কিন্তু এটা ট্ৰানজেকচন কৰাৰ আগতে ক্ৰস চেক কৰিব ক্ৰস চেক কৰিব লাগিব মই নাই মোৰ হেতু বিল ডেক্সৰ যেতিয়া ওয়েবসাইটটো খুলিলে তেতিয়া মই গম পাই গলো যে ইমান কি লক এটা থাকে তাত এইচ টি টি পি এছ এটা লক থাকে লক এটা থাকে তলাৰ চিন এটা থাকে কিন্তু এতিয়া সাধাৰণ মানুহখিনিক বুজাবলৈ ইমান সহজ নহ'ব ভট্টাচাৰ্য ডাঙৰীয়া গতিকে এটা হ'ব পাৰে যে জনা শুনা মানুহ যি জানে এই বিষয়বোৰত দক্ষ গাঁৱে ভূঞে যিবোৰ থাকে বা আমি স্কুলৰ লগতে কেতিয়াবা হয়তো চি এছ পি ইত্যাদিত ট্ৰেইনিং কৰিব পাৰে বা এনেকুৱা ধৰণৰ ফাইনেঞ্চিয়েল এৱাৰনেছৰ কাৰণে বিভিন্ন ঠাইত কৰাব লাগিব স্কুল আৰু অন্যান্য ঠাইতো ন মোৰ বোধেৰে এনেকুৱা ধৰণৰ প্ৰগ্ৰেম কৰিব পাৰে আচলতে গভৰ্ণমেণ্টে যিহেতু ডিজিটেল ইণ্ডিয়া মিছনটো কৰিলে গতিকে তেওঁলোকে চাইবাৰ চিকিউৰিটি সম্পৰ্কে এৱেৰনেছ দিয়াটোও তেওঁলোকৰ দায়িত্ব গতিকে মই পাৰ্চনেলি ভাবোঁ আজিকালি কি হৈছে যে পুলিচ আৰু একাডেমিয়া তাৰমানে ধৰক আছাম পুলিচ আৰু আই আই টি গুৱাহাটী এওঁলোকৰ মাজত কিছুমান এটা ৰিলেচন হ'ব লাগে যাতে তেওঁলোকে মাজে মাজে ল'ৰা ছোৱালীবিলাকক বা বিভিন্ন অঞ্চলত কেইজনমানক ট্ৰেইন কৰি ট্ৰেইনিং অফ ট্ৰেইনাৰ্ছ বুলি যিটো কয় তেনেকুৱা ধৰণৰ হেৰি এটা প্ৰচেষ্টা ল'ব লাগে তেনেকৈ যিবিলাক ভালনাৰেবল মানুহ আছে ধৰক হকাৰবিলাক আছে হকাৰ বহুতে কথাবিলাক গম নাপাব পাৰে যে এনেকুৱা ধৰণৰ ঘটনা ঘটি আছে গতিকে তেওঁলোকৰ মাজতো এটা এৱেৰনেছ হটা হকাৰছ একো এছ'চিয়েচন আছে গতিকে এইটো পুলিচৰ ফালৰ পৰা মই ভাবোঁ আচ্ছা কামটো বহুত বেছি হ'ব কিন্তু পুলিচ একাডেমীয়ে যদি এটা ৰিলেশ্যনশ্বিপ থাকে ধৰক আপোনালোকৰ আমাৰ এতিয়া এডুকেশ্যন ডিপাৰ্টমেণ্ট আছে তেওঁলোকেও যদি এনেকুৱা এটা প্ৰচেষ্টা লয় য'ত এটলিষ্ট বেচিক ইনফৰ্মেশ্যনবিলাক যদি তেওঁলোকে সকলোকে অৱগত কৰিব পাৰে তেতিয়া মই ভাবোঁ যে লাহে লাহে এই এৱেৰনেছটো বাঢ়ি যাব আৰু এইখিনি কথা গোটেইখিনি এম এইচ এৰ ৱেবছাইটটোতে গোটেই কথাখিনি আছে গতিকে ডেইলি ক'ত কি হৈ আছে সেই ঘটনাবিলাকো তাত ৰিফ্লেক্ট হৈ আছে গতিকে মই ভাবোঁ যে এইটো খালি এটা আমাৰ ফালৰ পৰা এটা বিভিন্ন ডিপাৰ্টমেণ্টৰ ফালৰ পৰা এটা এটা প্ৰচেষ্টা লোৱাটো বৰ দৰকাৰ বুলি মই ভাবোঁ গুৰুত্বপূৰ্ণ কথা কৈছে আমি কথা পাতি থাকিম এটা চু গুৰুতৰ পিছত স্বাগতম জনাইছোঁ বিৰতিৰ পিছত চৰ্চা কৰি আছোঁ আমি চাইবাৰ ফ্ৰড ফাইনেন্সিয়েল ফ্ৰড বিত্তীয় যিখিনি ঘটনা হৈ আছে আৰু সাধাৰণ মানুহকো লক্ষ্য কৰিছে ডাঙৰ ডাঙৰ মানুহকো লক্ষ্য কৰিছে মই এবাৰ গৈছোঁ শৰণীয়া ডাঙৰীয়া ওচৰলৈ অধিবক্তা শৰণীয়া ডাঙৰে মই এটা কথা ক'ব বিচাৰিছোঁ যে এই যে চাইবাৰ ক্ৰাইমবোৰ বঢ়াৰ কাৰণটো হ'লতো ইয়াৰ যিটো পেনেল প্ৰভিজন আছে এই পেনেল প্ৰভিজনটো ক্ৰাইম হিচাপে মানে কমেঞ্চ অৰ্থাৎ হোৱা নাই এতিয়া আপুনি চাওক যদি এজন মানুহে ক্ৰ'ড় টকা আজি ধৰক ইউনিপ'ৰ কথাটো কৈছোঁ মই তেওঁৰ ব্যক্তিজনৰ নামটো নকওঁ বাৰু ইউনিপ'বোৰ যিমান কৰিলে কিমান শ কোটি হাজাৰলৈকে গ'ল লাষ্টতকৈ তেওঁলোকে গুৱাহাটী হাই কোৰ্টে বেললে তেওঁলোকে আহিলে কিছু টকা পইচা দুই এটা বেংকৰ পৰা উঠালে কিন্তু পইচাটো যিসকলৰ লোকচান পালে জানো তাৰমানে এই ধৰণৰ ক্ৰাইমত পইচাটো হয়তো ৰিকভাৰী হয় যোনে কৰিছে কিন্তু এই পইচাটো কাৰ আচলতে ডিটেক্ট কৰাটো টান হয় কাৰণ এইবোৰ ৱেবছাইটত থাকে তাৰ ডাটা তেনেকৈ নাথাকে আজি বেংকত আপুনি থৈছে পাছবুক এটা আছে নাম্বাৰ এটা আছে কিবা বেংকে লাইবল লাইবল হ'ব পাৰে গতিকে ইয়াৰ ক্ষেত্ৰত আৰু দ্বিতীয়তে ইয়াৰ ৰিকভাৰী ছিষ্টেমটো একেবাৰে নাই আপুনি যদি চাৰদা কেলেংকাৰীৰ কথা কয় ৰজ ভেলীৰ কথা কয় এইবিলাকৰ মোৰো দুটামান ক্লায়েণ্ট আছে আজিলৈকে তেওঁলোকে যিবোৰ পইচা ইনভেষ্ট কৰিলে দুই লাখ তিনি লাখ এনেকৈ চাৰ্টিফিকেট এখন লৈ কেতিয়াবা আহিছে এইটো ছুপ্ৰিম ক'ৰ্টে ক'লে যে এইটো ৰিজাৰ্ভ বেংকৰ যিটো বাই বা শারদাই এটা যে জমা বা মরেটেয়াম বলে কয় সেই পয়সাটা দিলেও তো রিকভার নহয় এটি হলে এই যে ওয়াই বি ওয়াই এই ধর আজি যদি কিনা কারণে যু ফ্রড করে গোটেব ডিটেক হয় কিন্তু পয়সা তো নলাব পয়সাও পালে কিনা ফিফটি পার্সেন্ট কিন্তু সেই কোন মালিক আছে কোন গাড়ি কার কার পয়সা আছে শেয়ারটা দিবল আর সেই কারণে কথাটা হয়েছে কি এই সাইবার ক্রাইমর পানিশমেন্ট আমি যেতে পকসো বনাইছ চিলড্রেণের ক্ষেত্রে যে আমি এটা ধর উইজান্টিং লিঞ্চিং এই ধরনের যাক কঠোর আইন করাইছ ইয়াত অকল হায়েস্ট যদি আপনি চাই সাইবার ক্রাইম বলে কোনো তেমনি অফেন্স নাই হায়েসে শিটিং হোক পারে ফোর টুয়েনটি ফোর টুয়েটি এটা ফোর টুয়েটি নয় বুঝ ফোর হান্ড্রেড কলীত্রেড ফিফটি ওয়ান গতিকে তাৰ মতে সাত বছৰ হ'ব গতিকে আপুনি যদি মিলিয়ন বা কিমান কোটি টকা ইনকাম কৰি যদি সাত বছৰ জেল খাব পাৰে সেইটো অয অজ চব মানুহে খাবলৈ নিদি যদি আপুনি সাত বছৰ জেল খাই যদি আপুনি গোটেই জীৱনটো পাৰে সেইটোও বহুতে গ'লে ক নহয় সাত বছৰহে কৰি দিয়ে প্ৰতিদিন এনেকুৱা ধৰণৰ সেইকাৰণে মই ভাবিছিলোঁ গভমেণ্টে এই ক্ষেত্ৰত চাইবাৰ ক্ৰাইমৰ সুকীয়া ল'টো আনিব লাগে আৰু এইবিলাক খুব ষ্ট্ৰিক প্ৰভিজন লগাই দিব লগতে এই পুলিচ বিভাগত যিটো চাইবাৰ ক্ৰাইম ব্ৰাঞ্চ আছে তেওঁলোকৰ যিসকল পুলিচ বিষয়াক তাক নিয়োগ কৰা হয় তেওঁলোকক ইণ্টেলিজেণ্ট মানুহক নিয়োগ কৰিবলৈ কোনো প্ৰম'চন কোনোবা কাৰ হেৰি চাই চাব নালাগে যিসকলৰে স্পেচিয়েল পাৰ্টিকুলাৰ ইণ্টেলিজেঞ্চ আছে এই ক্ষেত্ৰত তেওঁলোকক নিয়োগ কৰিলেহে চাইবাৰ ক্ৰাইমৰ আমাৰ মেডামে কৈছে যে তেওঁৰ নিচিনা মানুহকেই গুৰুত্ব দিয়া নাই গতিকে সেইকাৰণে ইণ্টেলিজেণ্ট মানুহলৈ কথাটো বুজি পালে তেওঁৰ সেই ইণ্টেলিজেঞ্চ ধৰিবলৈ সক্ষম হ'ল সময় হৈছে নহয় চাওক বেছিক কথা হৈছে কি যে আজি আপোনাৰ আপোনাৰ পইচাটো আপুনি নিজে বচাই ৰাখিব লাগিব আৰু এটা মষ্ট ইম্পৰ্টেণ্ট কথা হৈছে এইখন পৃথিৱীত এইখন দুনিয়াত কোনো ইজি মানুহ ইজি মানি ৰাস্তা নাই সহজ পইচা কৰাৰ সপোন দেখি লাভ নাই সহজ পইচা কৰিব নোৱাৰে ট্ৰেডিং ইটছেল্ফ ইজ এ ভেৰি ডিফিকাল্ট থিং ট্ৰেডিং ইটছেল্ফ বহুত টাফ বস্তু এটা হয় বহুত বহুত ষ্টাডি বহুত কষ্ট হয় এই ট্ৰেডিঙ নামত কিবা নামত এপ দি সপোন দেখুৱাই পেলাই সহজ পইচা এখন দুনিয়াত কোনেও কৰিব নোৱাৰে সেইবিলাক সপোন দেখি কোনোবাই কৈছে মই পাইছোঁ তই কৰ তেখেতে আপোনাৰ পৰা কমিশ্যন পাই আছে আপুনি জইন কৰাৰ কাৰণে সেইটো বুজক আৰু নিজৰ পইচা নিজে চম্ভালি লাভ দি এবাৰ লাভ দি দেখুৱাব কাৰণ তেওঁ কমিশ্যন পাব কিন্তু আপোনাৰ পইচা আপোনাৰ বাহিৰে কোনেও বচাব নোৱাৰে ইনফেক্ট এইবিলাকত কমপ্লেইন কৰিও লাভ নাই কাৰণ লিমিটেশ্যন আছে এইবিলাক ক'ত আছে লোকেল কৰে যদি কম লাভ হ'ব সিমান লাভটো দিবই নোৱাৰে আৰু কৰে যদি আমাৰ নেশ্যনেলাইজ ডাঙৰ ডাঙৰ বেংকৰ ট্ৰেডিং প্লেটফৰ্ম আছে প্ৰাইভেট ডাঙৰ বেংক কেইটাৰ প্লেটফৰ্ম আছে দুই তিনিটা নতুন নিউ এজ কোম্পেনীও আছে সেইবোৰত কৰক কিন্তু এই অচিনাকি এইবোৰ লিংক কৰি মোবাইলত লিংক কৰা এপ ডাউনলোড কৰি গুগল প্লে ষ্টৰত থকা এপ হ'লেতো অলপ বিশ্বাসেই কৰিব পাৰে হয় আৰু নহয় লিগেল ৰিপৰ্টছ নাই কাৰণ এইবিলাক ক'ত এষ্টাব্লিছ হয়তো ইণ্ডিয়াৰ বাহিৰতো এষ্টাব্লিছ হ'ব পাৰে আপোনাৰ পইচা ঘূৰাই পুলিচেও আপোনাক আনি দিব সাধাৰণতে মই আহিছোঁ হয় ভাইলেট বৰুৱা ডাঙৰণী এইটো ক্ষেত্ৰত মই ক'ব গৈছোঁ কি মানে যিহেতু চাইবাৰ ক্ৰাইম এটা বিশাল ৱৰ্ল্ড আৰু দিনে দিনে আপডেট হৈ আহিছে বে বেলেগ বেলেগ ধৰণৰ টেকটিক্স লগাই টেকনলজি লগাই পেলাই কৰি আহিছে এনেকুৱাও হৈছে যে মোৰ মোৰ ধৰি লওক ভাড়াঘৰ আছে মোৰ ভাড়াঘৰৰ কাৰণে কোনোবাই মোক ফোন কৰিলে ফোন কৰি ক'লে যে মোক এটা যিটো ইজি মানি কথা কৈ আছে এই ইজি মানিৰ কাৰণে মোক ক'লে যে আপোনাক গোটেই বছৰৰ মই ভাড়াটো দি দিম মোক ভাড়াটো হেৰি ঘৰত এটকা এটা পথাৰ এতিয়া অঁ এটকা এটা পথাৰত গতিকে মোৰ ইউ পি আই একাউণ্টটো বা হেৰি যিটো বা ভীম চিম কি আছে সেইটো দিলোঁ দিয়াৰ লগে লগে তেওঁ আকৌ ক'ব যে অঁ মই ভুলতে আপোনাক ধৰি লওক পাঁচ লাখ টকা দিব লাগিছিল মই পাঁচ লাখ পঞ্চাছ হাজাৰ দিলোঁ বেছি গ'ল গতিকে আপুনি এই পঞ্চাছ হাজাৰ টকাটো মোৰ এইটো একাউণ্টত দি দিয়ক গতিকে সেইটোত মই প্ৰলোভনত পৰি মোৰ পাঁচ পইচা আহিয়ে গ'ল যেতিয়া পঞ্চাছ হাজাৰটো মই দি দিওঁ তেতিয়া তেওঁ যিটো এটা হেৰি একাউণ্ট দিলে ফ্ৰড একাউণ্ট দিলে সেই একাউণ্টত মই পঞ্চাছ হাজাৰ টকা উইদাউট ভেৰিফাইিং মাই বেংক একাউণ্ট মই বেংক একাউণ্টত মই ভেৰিফাই কৰিব লাগিছিলে ক্ৰছ চেক সেইটো ক্ৰছ চেক নকৰাকৈ মোৰ আনকি গুগল এপৰ পৰা মোৰ এটা মেছেজো আহি গ'ল ইউ পি আই মেছেজটো যেনেকৈ আহি যায় গুগল পে'মেণ্টৰ তেনেকুৱা মেছেজো আহি গ'ল যে ইয়ৰ একাউণ্ট ইজ ক্ৰেডিটেড বাই এনেকুৱা এনেকুৱা ইমান এমাউণ্ট মই সেইটো চাই পেলাই মই কনভিনচ হৈ পেলাই মই তেওঁক আকৌ সিটোলৈ পইচা দি এনেকুৱা ধৰণৰ হৈছে এতিয়া এনেকুৱা ভিক্টিমত হ'লে কি আজিকালি দেখা গৈছে সেই ক যিটো নাম্বাৰ আমাৰ ইউনিক নাম্বাৰ এটা আছে চাইবাৰ ভিক্টিমে কৰিব লাগে ইয়াতে কৰাৰ পিছত মই মই ইয়াতে দেখিছোঁ ভিক্টিমেই কৈছে মোৰ আগতে ফোন কৰিছে ফোন ভিক্টিমক ওলটাই আৰু আৰু দুটামান আপুনিনো এইবিলাক কথা জনা শুনা আপুনি প্ৰফেচাৰ হৈ পেলাই আপুনি এইবিলাকত কিয় কৰে আপুনি কিয় কৰিছে আপুনি কোন হেৰি কৰে কোন আপোনাৰ বেংক ডিটেইলছ লাগিব এনেকৈ ওলটাকৈ মানুহজনক আৰু মেণ্টেলি আৰু বেছি পৰি যায় তেতিয়া মানুহজনে কি কৰে আৰু এই পুলিচকনো কি দিম আৰু নিদিওঁ আৰু যি গ'ল গ'ল এনেকে বুলি হেৰি কৰি ৰাখে গতিকে এইটো বিশ্বাসটো যেতিয়া কমি গৈছে

ক্ৰিটিকেল কিছুমান ডেটা কিছুমান বিচাৰে গতিকে দিগদাৰ হয় গতিকে মই মানে ক'ব বিচাৰিছোঁ আমাৰ যিখিনি পুলিচৰ এইখিনি ফাৰ্ষ্ট ৰেচপণ্ডাৰ যিখিনি চাইবাৰ ক্ৰাইমৰ মানুহ তেওঁলোকে আমাৰ দেখিছে আপুনি মুম্বাই যিটো এটেক হ'ল মুম্বাই এটেকৰ পিছতে তাৰ চাইবাৰ চেলটো কিন্তু বিৰাট সাংঘাতিক ধৰণে উন্নত হৈ গ'ল গতিকে তেওঁলোকে কি কৰে এভৰি ডে এভ্ৰি ম'মেণ্ট তেওঁলোকে চাইবাৰ চাইবাৰ পেট্ৰলিং কৰে কিবা কৰে গতিকে তেওঁলোকে টেকেল কৰিব পাৰে গতিকে আমাৰ পুলিচে সেইবিলাক এন আই এ বা এনেকুৱা এজেঞ্চিৰ থ্ৰু দি মই মই এটা কথাই ক'ম আমাৰ অলৰেডি কেৰেলা পুলিচ আৰু দেলহী পুলিচ প্লাছ মুম্বাই পুলিচ এওঁলোকৰ আচলতে কিছুমান চাইবাৰডোম প্ৰজেক্ট বুলি এটা আছে আমাৰ অসমতো এটা কৰা হৈছিলে কিন্তু কেৰেলাত যথেষ্টখিনি উন্নতি প্ৰদান কৰিছে তেওঁলোকে পাব্লিককো ট্ৰেইনিং দিয়াইছে বা এইবিলাক যিটো নেশ্যনেল চাইবাৰ ক্ৰাইম ৰিপৰ্টিং পৰ্টেল আছে সেই সম্পৰ্কে বিভিন্ন ধৰণৰ কথাবিলাক ৰাইজক জনাইছে বা ল'ৰা ছোৱালীক জনাইছে মাতি পেলাই ট্ৰেইনিং কৰি কৰাইছে বা যিটো মই পুলিচ একাডেমীয়া যিটো হেৰি সেইটোৰ কথা ক ক'ম আৰু দুই নম্বৰ কথা যিবিলাক আমাৰ চাইবাৰ ক্ৰাইমত যিবিলাক পুলিচ ইনভলভ হৈ আছে তেওঁলোকক পিৰিয়টিকেলি মাজে মাজে ট্ৰেইনিং এটা হৈ থাকিব লাগে যাতে তেওঁলোকে নতুন নতুন ট্ৰেণ্ড যিবিলাক হৈছে চাইবাৰ ক্ৰাইমত সেই সম্পৰ্কে অৱগত হয় আৰু তেনেকুৱা ধৰণৰ পদক্ষেপ ল'বলৈ সক্ষম হয় যাতে হয় ধন্যবাদ জনাইছোঁ সকলোকে অতি জটিল বিষয় কিন্তু সৰ্বশেষত এটা কথা ক'ব পাৰি যে যিকোনো লিংকৰ পৰা ট্ৰেডিং কৰিম বুলি নাভাবিব যিকোনো লিংক ডাউনলোড নকৰিব ফোন আহিলে নকৰিব আৰু যদি মই মানে নিশ্চয় আশা কৰিম যে মোৰ এটা ধাৰণাটো ভুল হওক কিন্তু ভৱিষ্যতলৈ আমি জামতাৰা হাঁহিছিলোঁ ভৱিষ্যতলৈ চাইবাৰ ক্ৰিমিনেলৰ আৰু ফাইনেন্সিয়েল ফ্ৰডৰ ডাঙৰ ঘাটি অসম হ'বলৈ গৈ আছে ইয়াত ভিক্টিমো আটাইতকৈ বেছি সংখ্যক হ'ব আৰু ইয়াত অপৰাধ কৰোঁতেও অসমৰ পৰা আটাইতকৈ বেছি সংখ্যক হ'ব দেশৰ ভিতৰতে আমি অতি শীঘ্ৰে আমি এই মানে এটা কুক্যাতি এটা লাভ কৰিবলৈ গৈ আছোঁ গতিকে সকলো সতৰ্ক হোৱাৰ সময় হ'ল আৰু আৰক্ষীও সষ্টম হোৱাৰ সময় হ'ল আৰু আশা কৰিছোঁ এই সমগ্ৰ বিষয়বোৰ সকলোৱে নিজৰ সজাগতাৰে এনেধৰণৰ জালিয়াতিৰ পৰা বাচি থাকিবলৈ সক্ষম হ'ব ধন্যবাদ জনাইছোঁ ঘরে ঘরে সংস্থার